Hello guys, welcome back to our classes. আজি আমি গভৰ্নেন্সৰ এটা চেপ্টাৰ পঢ়িবলৈ গৈ আছোঁ। আমি গভৰ্নেন্সৰ দুটা চেপ্টাৰ এৰি থৈ গৈছিলোঁ, ঠিক আছে। তেনেকৈ ছ'চিয়েল জাষ্টিছ আৰু ছ'চাইটিৰ দুই এটা চেপ্টাৰ বাকী আছিলে। এতিয়া আমি ইথিক্স পঢ়ি আছিলোঁ, কিন্তু কথাটো হ'ল ডেইলি যদি ইথিক্স পঢ়ি থকা তেন্তে তুমি বৰ খাই যাব পাৰা। গতিকে আমি নিজৰ পঢ়াখিনি ইণ্টাৰেষ্টিং কৰি ৰাখিবৰ কাৰণে তাতো ভেৰাইটি আনিব লাগিব। গতিকে আমি ইথিক্সো পঢ়ি গৈ থাকিম আৰু মাজে মাজে যিখিনি চেপ্টাৰ বাকী আছিলে সেইখিনি কভাৰ কৰি গৈ থাকিম। আজি আমি গভৰ্নেন্সৰ অতি গুৰুত্বপূৰ্ণ চেপ্টাৰ এটা লৈছোঁ, সেইটো হৈছে চিটিজেন চাৰ্টাৰ, ঠিক আছে। চিটিজেন চাৰ্টাৰৰ ওপৰত দুই এটা কুৱেশ্যন দেখিবলৈ পোৱা যায় APSC মেইনছত বা UPSCটো দেখিবলৈ পোৱা যায়। তো চিটিজেন চাৰ্টাৰনো কি হয়, তাতনো কি আছে, সেই বিষয়ে আজি আমি ডিটেইলছত ডিছকাশ্যন কৰিম, ঠিক আছে। চিটিজেন চাৰ্টাৰ ইন্ট্ৰডাকশ্যনটো দিছে, কিনো দিছে আমি পঢ়ি চাওঁ। The Citizen Charter is a public declaration by a government agency about its commitment to deliver services transparently, efficiently, and accountably. Introduced in India in 1997 during the Conference of Chief Ministers, it was inspired by the UK model and aimed to improve service delivery, especially in departments with high public interface. তো চিটিজেন চাৰ্টাৰ পোন প্ৰথমবাৰৰ কাৰণে ইণ্ট্ৰডিউচ কৰা হৈছিলে ইণ্ডিয়াত 1997ত, ঠিক আছে। আৰু চিটিজেন চাৰ্টাৰ কিহৰ কাৰণে আনিছিলে, যাতে পাব্লিক যিবোৰ ছাৰ্ভিচ আছিলে সেইবোৰ আমি ডেলিভাৰ কৰাৰ ক্ষেত্ৰত এটা কমিটমেণ্ট আহি যায়, সেইবোৰ আমি ট্ৰেন্সপাৰেণ্টলি, এফিচিয়েণ্টলি আৰু একাউণ্টেবলি ডেলিভাৰ কৰিব পাৰোঁ। তাৰ বাবে আমাৰ অনা হৈছিলে চিটিজেন চাৰ্টাৰ। আৰু সেই আমাৰ যিটো চিটিজেন চাৰ্টাৰ মডেলটো আছিলে সেইটো লোৱা হৈছিলে UKৰ পৰা, ঠিক আছে। ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ এণ্ড পাব্লিক গ্ৰিভেন্সেছ ইন দ্য মিনিষ্ট্ৰি অফ পাৰ্চনেল পাব্লিক গ্ৰিভেন্সেছ এণ্ড পেনশ্যনছ। তো মিনিষ্ট্ৰি কোনটো, চিটিজেন চাৰ্টাৰ, মিনিষ্ট্ৰি অফ পাৰ্চনেল পাব্লিক গ্ৰিভেন্সেছ এণ্ড পেনশ্যন, আৰু ডিপাৰ্টমেণ্ট ৱাইজ হ'ব ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰিভেন্সেছ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কোঅৰ্ডিনেটছ দ্য এফৰ্টছ টু ফৰ্মুলেট এণ্ড অপাৰেশ্যনেলাইজ চিটিজেন চাৰ্টাৰ ইন চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ষ্টেট গভৰ্ণমেণ্ট এণ্ড UT এডমিনিষ্ট্ৰেশ্যন। তো এই চিটিজেন চাৰ্টাৰখন চেণ্ট্ৰেল গভৰ্ণমেণ্টতো হেৰি কৰা হ'ব, এনফ'ৰ্চ কৰা হ'ব, লগতে ষ্টেট গভৰ্ণমেণ্টৰ লগতে UT এডমিনিষ্ট্ৰেটৰবিলাকতো সেইটো চিটিজেন চাৰ্টাৰখন এনফ'ৰ্চ কৰা হ'ব। ইট প্ৰভাইডছ গাইডলাইনছ ফৰ ফৰ্মুলেশ্যন এণ্ড ইমপ্লিমেণ্টেশ্যন অফ চাৰ্টাৰ্ছ এজ ৱেল এজ দেয়াৰ ইভালুৱেশ্যন। কি কম্পনেণ্ট অফ চিটিজেন চাৰ্টাৰ, এতিয়া চিটিজেন চাৰ্টাৰনো কম্পনেণ্টকেইটা কিনো আছে সেইকেইটা বিষয়ে আমি চাওঁ। ভিজন এণ্ড মিছন ষ্টেটমেণ্ট ষ্টেট দ্য অৰ্গেনাইজেশ্যনছ গ'লছ এণ্ড কমিটমেণ্ট টু ছাৰ্ভিচ ডেলিভাৰী। এটা গভৰ্ণমেণ্টৰ আণ্ডাৰত ঢেৰ মিনিষ্ট্ৰী আছে, মিনিষ্ট্ৰীৰ আণ্ডাৰত ঢেৰ ডিপাৰ্টমেণ্ট আছে, ডিপাৰ্টমেণ্টৰ আণ্ডাৰত ঢেৰ অৰ্গেনাইজেশ্যন আছে। তো সেই অৰ্গেনাইজেশ্যনবিলাকৰ গ'লটো কি হ'ব আৰু পাব্লিক ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত তেওঁলোকৰ কমিটমেণ্টৰ বিষয়ে গাইডলাইন দিব চিটিজেন চাৰ্টাৰে। ইট ৰিফ্লেক্টছ দ্য অভাৰঅল পাৰ্প'জ এণ্ড ক'ৰ ভেলুজ। ডিটেইলছ অফ ছাৰ্ভিচ অফাৰ্ড ক্লিয়াৰলি লিষ্ট দ্য ছাৰ্ভিচেছ provided by the department or agency. Example, issue of licenses, delivery of certificates, processing of application. তো যিখিনি ছাৰ্ভিচ প্ৰভাইড কৰা হ'ব বা অফাৰ কৰা হ'ব সেইখিনি ডিটেইলছত আমি ইনফৰ্মেশ্যনখিনি প্ৰভাইড কৰিব লাগিব, ঠিক আছে। গভৰ্ণমেণ্টৰ কোনোবা ডিপাৰ্টমেণ্ট, মিনিষ্ট্ৰীয়ে হওক বা এজেঞ্চিয়ে হওক বা অৰ্গেনাইজেশ্যনে হওক, সিহঁতে যিখিনি ছাৰ্ভিচ প্ৰভাইড কৰিব তাৰ ডিটেইলছখিনি সিহঁতে দিব লাগিব। ছাৰ্ভিচ ষ্টেণ্ডাৰ্ড এণ্ড ডেলিভাৰী টাইমলাইনছ স্পেচিফাইজ টাইম ফ্ৰেমছ, কোৱালিটি বেঞ্চমাৰ্কছ এণ্ড এক্সপেক্টেড আউটকামছ। এতিয়া কথাটো হ'ল যে পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিয়া হ'ব, কিন্তু সেই ডেলিভাৰীটো কিমান দিনৰ মূৰত দিয়া হ'ব, তাৰ টাইমলাইনটো কি হ'ব, বা সেই ছাৰ্ভিচটো ষ্টেণ্ডাৰ্ডটো কেনেকুৱা হ'ব, সেই বিষয়ে তোমাৰ গাইডলাইন দিব চিটিজেন চাৰ্টাৰে। কেনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ড লেভেলৰ আমি ছাৰ্ভিচ দিম, কিমান দিনৰ ভিতৰত সেই ছাৰ্ভিচটো আমি প্ৰভাইড কৰিব পাৰিম, ঠিক আছে, সেই বিষয়ে গাইডলাইন দিব চিটিজেন চাৰ্টাৰে। এক্সাম্পল, পাছপৰ্ট টু বি ডেলিভাৰ্ড উইদিন 15 ৱৰ্কিং ডেইজ। তো তুমি পাছপৰ্টৰ কাৰণে যদি এপ্লাই কৰা তেন্তে 15 দিনৰ ভিতৰত তোমাৰ পাছপৰ্টটো ডেলিভাৰ দিব। সেইটো তেওঁলোকে এটা কমিটমেণ্ট দিছে, ঠিক আছে।
তুমি বোলে পাছপৰ্টৰ কাৰণে এপ্লাই কৰিছা 3 মাহ 6 মাহ এবছৰ গুচি গ'ল কিন্তু পাছপৰ্টে পোৱা নাই তেন্তে তেওঁলোকে ছাৰ্ভিচটো প্ৰভাইড কৰি আছে কিন্তু তাৰ কোনো টাইম ফ্ৰেম নাই টাইমলাইন নাই ডিলে হৈ গৈ আছে তোমাৰ ঘপককৈ পাছপৰ্টখন লগা হ'ল তুমি এপ্লাই কৰিছা কিন্তু এবছৰ মূৰতহে আহিছে তো সময়মতে তোমাৰ কামটো হৈ নুঠিব গতিকে সেইকাৰণে তেওঁলোকে কৈছে যে নিজৰ ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত এটা কমিটমেণ্ট দিব এটা টাইমলাইন ৰাখিব গ্ৰিভেন্স ৰিড্ৰেছাল মেকানিজম ডিটেইলছ অফ হাউ চিটিজেনছ কেন লজ কমপ্লেইন তো ছাৰ্ভিচ পোৱাৰ ক্ষেত্ৰত তেওঁলোকে যদি কিবা ইছ্যু থাকে কিবা কমপ্লেইন থাকে সেইবোৰ লজ কৰিব লাগিব তাক তেনেকৈ তেওঁলোকে কিদৰে নিজৰ কমপ্লেইনবিলাক লজ কৰিব তাৰ ডিটেইলছত আমাক কি কৰিব গাইডেন্স দিয়া থাকিব ইনক্লুডছ কণ্টেক্ট পাৰ্চন টাইমলাইনছ ফৰ ৰিজলিউশ্যন এণ্ড এছকেলেশ্যন মেট্ৰিক্স এতিয়া যেনেকৈ RTI আণ্ডাৰত তুমি যেতিয়া এপ্লাই কৰিবা তেতিয়া তুমি 30 দিনৰ ভিতৰত সেই ইনফৰ্মেশ্যনটো লাভ কৰিবা যদি নোপোৱা তেন্তে তুমি এপিল কৰিব লাগিব পাব্লিক ইনফৰ্মেশ্যন অফিচাৰক ৰাইট তো তেনেকুৱা ধৰণৰ গ্ৰিভেন্স ৰিড্ৰেছাল মেকানিজম তেওঁলোকে বনাই থৈ দিব এতিয়া আমি কিছুমান হেল্পলাইন নম্বৰ পাওঁ ন তাত আমি কণ্টেক্ট কৰি পেলাই আমাৰ যিবোৰ কমপ্লেইন আছে সেইবোৰ দিব পাৰোঁ নিজৰ প্ৰব্লেমবোৰ সলিউশ্যন বিচাৰিব পাৰোঁ ৰেছপন্সিবিলিটি চেণ্টাৰ্ছ এণ্ড কণ্টেক্ট ডিটেইলছ নেমছ এণ্ড কণ্টেক্ট ডিটেইলছ অফ ৰেছপন্সিবল অফিচাৰ্ছ যিজন অফিচাৰ সেই ছাৰ্ভিচটো দিয়াৰ ক্ষেত্ৰত ৰেছপন্সিবল হয় তেখেতৰ নামটো আৰু কণ্টেক্ট ডিটেইলছটো আমাক প্ৰভাইড কৰিব যাতে আমি সেই ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত যদি কিবা প্ৰব্লেম পাওঁ কিবা আমাৰ ইছ্যু থাকে তেন্তে আমি সেই অফিচাৰজনক কণ্টেক্ট কৰিব পাৰোঁ ঠিক আছে হেল্প চিটিজেনছ ৰিচ আউট ফৰ এছিষ্টেঞ্চ অৰ ক্লেৰিফিকেশ্যন এক্সপেক্টেশ্যন ফ্ৰম চিটিজেনছ লিষ্ট ৰেছপন্সিবিলিটিছ অফ চিটিজেন টু এনেবল ইফেক্টিভ ছাৰ্ভিচ ডেলিভাৰী এতিয়া ছাৰ্ভিচ ডেলিভাৰী গভৰ্ণমেণ্টে দিব কিন্তু আমাৰতো কিছুমান দায়িত্ব আছে আমাৰতো কিছুমান ৰেছপন্সিবিলিটি আছে তো সেই চিটিজেনবিলাকৰনো কি ধৰণৰ ৰেছপন্সিবিলিটি থাকিব পাৰে সেইবোৰ চিটিজেন চাৰ্টাৰে প্ৰভাইড কৰিব এক্সাম্পল ছাবমিশ্যন অফ কাৰেক্ট ডকুমেণ্টছ ৰেছপেক্টফুল বিহেভিয়াৰ উইথ ষ্টাফ এতিয়া তুমি কিবা এটা স্কিমৰ কাৰণে এপ্লাই কৰিছা কিবা এটা ছাৰ্ভিচৰ কাৰণে এপ্লাই কৰিছা তাত তুমি কাৰেক্ট ডকুমেণ্টছ দিব লাগিব তোমাৰ ডকুমেণ্ট যদি ভুল হৈ থাকে তেন্তে কি হ'ব তোমাৰ সেই ছাৰ্ভিচটো নাপাবা গতিকে সেইটো আমাৰ ৰেছপন্সিবিলিটি হয় যে আমি কাৰেক্ট ডকুমেণ্টছ প্ৰভাইড কৰোঁ আৰু যিখিনি ষ্টাফৰ মানুহ আছে বা সেই ডিপাৰ্টমেণ্টৰ মানুহ আছে সিহঁতৰ লগত আমি ৰেছপেক্টফুল বিহেভিয়াৰ শ্ব' কৰিব লাগিব সেইখিনি আমাৰ পৰা এক্সপেক্ট কৰে এডিশ্যনেল কমিটমেণ্টছ provisions such as compensation or apology in case of failure to meet service standard আৰু যদিহে সেই আমি ষ্টেণ্ডাৰ্ড লেভেলৰ এটা ভাল ষ্টেণ্ডাৰ্ডৰ ছাৰ্ভিচ নাপাওঁ তেন্তে আমাক কম্পেনচেশ্যন দিব ক্ষতিপূৰণ দিব আমাৰ এটা এপলজি দিব ঠিক আছে কাৰণ আমি সেইখিনি আমাৰ কাৰণে চৰকাৰখিনি বেয়াৰ মিনিমাম সেইখিনি কাম কৰিব লাগিব যে আমাক এটা ভাল ষ্টেণ্ডাৰ্ড লেভেলৰ ছাৰ্ভিচ দিব লাগিব ঠিক আছে আমাৰ যদি একদম ল' কোৱালিটি ছাৰ্ভিচ প্ৰভাইড কৰে তেন্তে আমাৰ কি হ'ব ক্ষতি হ'ব আমাৰ লোকচান হ'ব গতিকে তাৰ কাৰণে আমাক ক্ষতিপূৰণ দিব ঠিক আছে তেওঁলোকৰ ফালৰ পৰা এপলজি আহিব এনেকুৱা ধৰণৰ এডিশ্যনেল কমিটমেণ্টবিলাকো চিটিজেন চাৰ্টাৰত আমি দেখিবলৈ পাওঁ এক্সাম্পল পেনাল্টি টু বি পেইড অৰ ছাৰ্ভিচ চাৰ্জ ৰিফাণ্ডেড ইফ ডেডলাইনছ আৰ নট মিট গতিকে ডেডলাইনৰ ভিতৰত যদি তেওঁলোকে আমাক সেই ছাৰ্ভিচবোৰ দিব নোৱাৰে তেন্তে আমাৰ ৰিফাণ্ড দিব বা তেওঁলোকে আমি পেনাল্টি ভৰাব পাৰোঁ তাৰপিছতহে Salient features of citizen charter the citizen charter no salient features বিলাক কি আমি সেইটো চাওঁ set of standard for service delivery তো service delivery ক্ষেত্ৰত কিছুমান standard norm কিছুমান আছে সেইটো তেওঁলোকে ফলো কৰিব লাগিব the charter should provide clear service quality standard so that people know what they expect from service providers this standard should be appropriate reliable, observable, precise and in a time-bound manner. তো ছাৰ্ভিচ ডেলিভাৰী ক্ষেত্ৰত কিছুমান ষ্টেণ্ডাৰ্ড থাকিব আৰু সেইটো আমাৰ চিটিজেন চাৰ্টাৰে দিব আমাক কেনেকুৱা ধৰণৰ কোৱালিটি ছাৰ্ভিচ প্ৰভাইড কৰিব ঠিক আছে সেইটো আমি ছাৰ্ভিচ প্ৰভাইডাৰসকলৰ পৰা আমি এক্সপেক্ট কৰোঁ যে তেওঁলোকে আমাক এটা ভাল কোৱালিটি ছাৰ্ভিচ প্ৰভাইড কৰিব ঠিক আছে আৰু সেই ষ্টেণ্ডাৰ্ডটো এপ্ৰপ্ৰিয়েট হ'ব লাগিব ৰিলায়েবল হ'ব লাগিব অবজাৰ্ভেবল হ'ব লাগিব প্ৰিচাইজ হ'ব লাগিব আৰু টাইম বাউণ্ড মেনত আমি সেই ছাৰ্ভিচটো লাভ কৰিব লাগিব সেইটো আমাক কোনে কৈছে চিটিজেন চাৰ্টাৰে কৈছে গতিকে যদিহে আমি সেই ছাৰ্ভিচটো ভাল কোৱালিটিৰ ছাৰ্ভিচ নাপাওঁ টাইম বাউণ্ড মেনৰ ছাৰ্ভিচটো নাপাওঁ তেন্তে আমি সেই অৰ্গেনাইজেশ্যনটো বা সেই অফিচাৰজনক আমি সেই ৰেছপন্সিবল ডিপাৰ্টমেণ্টটো বা ৰেছপন্সিবল অফিচাৰজনক আমি কোৱেশ্যন কৰিব পাৰোঁ যে আপুনি চিটিজেন চাৰ্টাৰ কৰিছেনে নাই তাৰ মতে আমি এটা ষ্টেণ্ডাৰ্ড
কোৱালিটিৰ ছাৰ্ভিচ পাব লাগে, টাইম বাউণ্ড মেনাৰত পাব লাগে, কিন্তু পোৱা নাই। ঠিক আছে, এনচাৰেবল কৰি তুলিব পাৰোঁ। অপেননেছ এণ্ড ইনফৰমেশ্যন এবাউট ছাৰ্ভিচ ডেলিভাৰী। ইউজাৰ্ছ হেভ এক্সেছ টু একুৰেট এণ্ড সাকচিণ্ট ইনফৰমেশ্যন এট দ্য ৰাইট টাইম এণ্ড ইন দ্য ৰাইট প্লেছ। এতিয়া যিখিনি ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত আমি ইনফৰমেশ্যন পাব লাগে সেইখিনি এক্সেছটো আমি পাব লাগিব। অপেননেছ অকণ ৰাখিব লাগিব, ট্ৰেন্সপেৰেঞ্চি ৰাখিব লাগিব। গভৰ্ণমেণ্টে ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত যিখিনি ইনফৰমেশ্যন, লাগতিয়াল ইনফৰমেশ্যন আমি পাব লাগে সেইখিনি দিব লাগিব। যেনে কিবা এটা স্কিমৰ কাৰণে এপ্লাই কৰিব লাগে, কি কি ডকুমেণ্টছ লাগিব, কি কথা, ক্ৰাইটেৰিয়া কি কি, সেইবোৰ আমাক জনাব লাগিব, তেতিয়াহে আমি এপ্লাই কৰিব পাৰিম। ঠিক আছে, তাৰ লাষ্ট ডেট কিমান, কেতিয়াৰ পৰা ফৰ্ম ফিল আপ হ'ব, হয়নে নহয়, কেতিয়াবা এপ্লাই কৰিব পাৰিম, সেইবোৰ লাগতিয়াল ইনফৰমেশ্যন সেইবোৰ আমাক জনাব লাগিব। The charter should provide complete and details about the resources available in layman's terms. Choice and communication with users. Wherever possible, the charter should offer consumers a choice of service. যেতিয়া যিমানখিনি দূৰ সম্ভৱ আমাৰ চাৰ্টাৰে কি অফাৰ কৰিছে, আমি হ'লোঁ কনজিউমাৰ, ইকনমিৰ ফালৰ পৰা চাব গ'লে আমি কনজিউমাৰ। তো কনজিউমাৰক ছাৰ্ভিচৰ ক্ষেত্ৰত বহুতখিনি চইচ দিব লাগিব। ঠিক আছে, যদি এটা চইচে থাকে, আমাৰ বোলে চইচে নাই বুলি, দোকানত গৈছোঁ এটাই বস্তু কিনিব লাগিব, চবেই যদি এটা বস্তু কিনিব যাওঁ ইনফ্লেশ্যন বাঢ়ি যাব, সেইটো বস্তু আমাৰ ভাগত নপৰিবও পাৰে, কোনোবাই সোনকালে কিনিলেও গুচি গ'ল, ৰাইট। তো কনজিউমাৰবিলাকক চইচ দিব লাগিব, ছাৰ্ভিচৰ ক্ষেত্ৰতো চইচ দিব লাগিব। ইউজাৰ্ছ of the service should be consulted on a frequent and systematic basis to establish service expectation and ensure the consistency of service delivery. তো ইউজাৰবিলাকৰ লগত তেওঁলোকে কমিউনিকেশ্যন বৰ্তাই ৰাখিব লাগিব। ঠিক আছে, ইউজাৰবিলাকক ছাৰ্ভিচ প্ৰদানৰ ক্ষেত্ৰত কনচাল্টেশ্যন কৰিব লাগিব, তেওঁলোকক কনচাল্ট কৰিব লাগিব, তেতিয়াহে তোমাৰ কি হ'ব, সেই ছাৰ্ভিচ ডেলিভাৰীটোত কনচিষ্টেঞ্চি দেখিবলৈ পোৱা যাব। ফেয়াৰনেছ এণ্ড ছাপৰ্টিভনেছ ইন ছাৰ্ভিচ ডেলিভাৰী। The charter will aid in the establishment of a culture of friendly and attentive public service. তো সেই চিটিজেন চাৰ্টাৰে কি কৰিব, এটা ফ্ৰেণ্ডলি আৰু এটেণ্টিভ পাব্লিক ছাৰ্ভিচ কালচাৰ এটা গঢ়ি তোলাত সহায় কৰিব, য'ত সকলোৱে গভৰ্ণমেণ্টে প্ৰদান কৰা ছাৰ্ভিচবোৰ লাভ কৰিব। ছাৰ্ভিচ প্ৰদানৰ ক্ষেত্ৰত এটা ফেয়াৰনেছ থাকিব, ছাপৰ্টিভনেছ থাকিব, যাতে সকলোৱে সেই সুবিধাবোৰ লাভ কৰিব পাৰে। প্ৰভিজন অফ redresses of complaints and grievances of citizen. তো চিটিজেনৰ যিখিনি কমপ্লেইন থাকে, গ্ৰিভেঞ্চেছ থাকে, ইছ্যু থাকে, সেইখিনি যাতে সমাধান কৰিবৰ কাৰণে তেওঁলোকে প্ৰভিজন কিছুমান দিব চিটিজেন চাৰ্টাৰে। There is a close correlation between providing high quality service and managing complaints effectively. তো হাই কোৱালিটি ছাৰ্ভিচ প্ৰদান কৰিবলৈ যাওঁতে দুই এটা কমপ্লেইন থাকিব পাৰে, দুই এটা ইছ্যু থাকিব পাৰে, দুই এটা খুটি নাটি থাকিব পাৰে। তো সেই খুটি নাটিবোৰো যাতে চিটিজেনবিলাকে জনায় আৰু সেই চৰকাৰে সেই খুটি নাটিবোৰ দূৰ কৰিবৰ কাৰণে চেষ্টা কৰে। The reasons for complaint can be minimized by encouraging and reacting to complaint. তো কমপ্লেইনবিলাক যেতিয়া দিব সেইবোৰ আমি ভালকৈ মেনেজ কৰিব লাগিব আৰু সেইবোৰ সোনকালে সমাধান কৰিব লাগিব। The service provider can address structural and persistent issues by recognizing trends regarding complaint. ঠিক আছে, 6 প্ৰিন্সিপাল অফ চিটিজেন চাৰ্টাৰ। কোৱালিটি থাকিব লাগিব, আমাৰ যিখিনি ছাৰ্ভিচ প্ৰদান কৰিব তাৰ ষ্টেণ্ডাৰ্ড কোৱালিটি থাকিব লাগিব, আমাক চইচ দিব লাগিব। ঠিক আছে, ছাৰ্ভিচ প্ৰদানৰ ক্ষেত্ৰতো আমাক ভাল ভাল চইচ দিব লাগিব, অপশ্যনছ থাকিব লাগিব আমাৰ হাতত। ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব, এটা ছাৰ্ভিচৰ যিটো ছাৰ্ভিচ প্ৰদান কৰিব আমাক তাৰ এটা হাই ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব। ট্ৰেন্সপেৰেঞ্চি ৰাখিব লাগিব, যিখিনি ইনফৰমেশ্যন আছে আমাক সেইখিনি জনাব লাগিব। ঠিক আছে, লাগতিয়াল ইনফৰমেশ্যনখিনি, তেতিয়াহে আমি বিশ্বাস কৰিব পাৰিম, তেতিয়াহে আমি সময়মতে সেই ছাৰ্ভিচটোৰ কাৰণে এপ্লাই কৰিব পাৰিম, তাৰ লাভ উঠাব পাৰিম। ভেলু বেছড ছাৰ্ভিচ দিব লাগিব, নামত বোলে ছাৰ্ভিচটো দিছে কিন্তু কামত একো নাই, আমি নামত এপ্লাই কৰি পেলাই থৈ দিছোঁ কিন্তু প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ আণ্ডাৰত বোলে চাউল দালি একো নাপায় বুলি, তেন্তে কি হ'ব। একাউণ্টেবিলিটি থাকিব লাগিব, তেওঁলোকৰ ছাৰ্ভিচ প্ৰদানত যদি কিবা খুটি নাটি থাকে তেন্তে আমি প্ৰব্লেমবোৰ তেওঁলোকক ক'ম, নিজৰ কমপ্লেইনবোৰ দিম, সেইবোৰ সিহঁতে সমাধান কৰিব লাগিব। সমাধান যদি নকয় তেন্তে আমি হাই কোৱালিটি ছাৰ্ভিচ কেনেকৈ লাভ কৰিম। তেওঁলোকে নিজৰ ভুলৰ বাবে এপলজি দিব লাগিব, আমাৰ ক্ষতি হোৱাৰ কাৰণে তেওঁলোকে কম্পেনচেশ্যন দিব লাগিব। ঠিক আছে, তেওঁলোকৰ ডিচিশ্যন আৰু একশ্যনৰ কাৰণে আমি তেওঁলোকক এনচাৰেবল কৰি তুলিব পাৰিব লাগিব আৰু সেই সকলোবোৰ দিব কোনে, চিটিজেন চাৰ্টাৰে। প্ৰগ্ৰেছ অফ দি চিটিজেন চাৰ্টাৰ মুভমেণ্ট ইন ইণ্ডিয়া।
তো ইয়াত চিটিজেন চাৰ্টাৰ এটা হিষ্টৰিকেল ইভলিউশ্যন দিয়া আছে য'ত ইণ্ডিয়াত চিটিজেন চাৰ্টাৰটো কেনেকৈ ইভলভ হ'ল সেই বিষয়ে আমাক ক'ব ইনিচিয়েল ষ্টেপ 1997 মই কৈছোঁৱে চিটিজেন চাৰ্টাৰ পোনপ্ৰথমবাৰ ইণ্ট্ৰডিউচ কৰা হৈছিলে ইণ্ডিয়াত 1997ত The decision to implement citizen charters in India was taken during the 1997 Chief Minister Conference, emphasizing sectors with significant public interaction like health, education, transport, etc. ঠিক আছে Legislative step 2011 আৰু 2011 চনত পোনপ্ৰথমবাৰৰ বাবে চিটিজেন চাৰ্টাৰ বিল এখন আমাৰ আনিছিলে The Citizen Charter Bill 2011 aimed to give statutory backing to the charter. তো চিটিজেন চাৰ্টাৰ 1997 ইণ্ট্ৰডিউচ কৰিলে তাৰ কিন্তু কোনো ধৰণৰ এখন বিল হিচাপে পাছ হোৱা নাছিলে পাৰ্লিয়ামেণ্টত তাত আইনী কোনো ধৰণৰ তাৰ বেকআপ নাছিলে ঠিক আছে গতিকে সেই চিটিজেন চাৰ্টাৰ বিল এখন আনিলে 2011 চনত যাতে চিটিজেন চাৰ্টাৰখনক এটা ষ্টেটুটৰী ষ্টেটাছ দিব পাৰে It proposed mandatory formulation within 6 months and penal provisions up to 50,000 for non-compliance. আৰু কোনোবাই যদি যিখিনি mandatory formulation দিয়া আছে যিখিনি সাৰ্ভিস আমাক প্ৰদান কৰিব লাগে সেইখিনি আমাক প্ৰদান নকৰে তেনে 6 মাহৰ কাৰণে 50,000 টকালৈকে সিহঁতক পেনাল্টি ভৰোৱা হ'ব ঠিক আছে আৰু 6 মান্থলৈকে তেওঁলোকে জেলত যাব লগা হ'ব গতিকে আমি যিখিনি সাৰ্ভিস পাব লাগে সেইখিনি সময়মতে পাব লাগিব হাই কোৱালিটি হাই ষ্টেণ্ডাৰ্ড সাৰ্ভিস পাব লাগিব যদি নাপাওঁ তেনেহ'লে সিহঁতক 50,000লৈকে পেনাল্টি ভৰোৱা হ'ব আৰু 6 মাহলৈকে জেলত যাব গতিকে কোনোবাই যদি চিটিজেন চাৰ্টাৰখন মানি নচলে তেনে সি 6 মাহৰ কাৰণে জেল যাব আৰু 50,000 টকালৈকে ই পেনাল্টি ভৰিব লাগিব However, the bill lapsed and was not enacted ঠিক আছে এটা চিটিজেন চাৰ্টাৰ বিলখন 2011 চনত আনিছিলে হয় কিন্তু এখন পাছ নহ'ল ল্যাপছ হৈ গ'ল আৰু এখন এক্টলৈ ৰূপান্তৰিত নহ'ল Government platforms, a centralized online repository has been developed, collating charters of various ministries and departments, improving visibility and comparability. তো গভৰ্ণমেণ্টৰ এটা প্লেটফৰ্ম বনালে চেণ্ট্ৰেলাইজ অনলাইন প্লেটফৰ্ম এটা বনালে ঠিক আছে তাত তোমাৰ বিভিন্ন মিনিষ্ট্ৰি ডিপাৰ্টমেণ্ট তেওঁলোকৰ চাৰ্টাৰবিলাক তাত আপলোড কৰিলে ঠিক আছে যে প্ৰত্যেক মিনিষ্ট্ৰীয়ে এইখিনি সাৰ্ভিস প্ৰদানৰ ক্ষেত্ৰত এইখিনি মিনিমাম আমি কথা মনত ৰাখি সাৰ্ভিসটো প্ৰদান কৰিব লাগিব ঠিক আছে তেতিয়া মানুহে যেতিয়া অনলাইন প্লেটফৰ্মটো দেখিলে তেতিয়া হেতু ভিজিবিলিটি বাঢ়িলে মানুহে গম পালে যে চিটিজেন চাৰ্টাৰ বোলা বস্তু এটা আছে প্ৰত্যেক মিনিষ্ট্ৰি ডিপাৰ্টমেণ্টে সাৰ্ভিস প্ৰদানৰ ক্ষেত্ৰত এইখিনি কথা মন কৰিব লাগিব আৰু যদি সেইখিনি কথা তেওঁলোকে এপ্লাই নকৰে সাৰ্ভিস প্ৰদানৰ ক্ষেত্ৰত আমি তেওঁলোকক কোৱেশ্যনেবল কৰিব পাৰোঁ এনসাৰেবল কৰি তুলিব পাৰোঁ ঠিক আছে মডেল পঞ্চায়ত চিটিজেন চাৰ্টাৰ 2021 এটা পঞ্চায়ত লেভেললৈকে গুচি গৈছে চিটিজেন চাৰ্টাৰ কাৰণ পঞ্চায়তটো আমাৰ কি হয় ডেমক্ৰেটিক ডিচেণ্ট্ৰেলাইজেশ্যনৰ উদাহৰণ হয় গতিকে চিটিজেন চাৰ্টাৰটো পঞ্চায়ত লেভেললৈকে গুচি গৈছে এইটো 2021 চনত হৈছিলে মডেল পঞ্চায়ত চিটিজেন চাৰ্টাৰ 2021 released by the Ministry of Panchayati Raj this charter covers service delivery in 29 sectors linking local governance with sustainable development goals তো মিনিষ্ট্ৰি অফ পঞ্চায়তি ৰাজ PRI তাত কি কৰিলে চিটিজেন চাৰ্টাৰখনে পঞ্চায়তক সাৰ্ভিস ডেলিভাৰী ক্ষেত্ৰত কিছুমান গাইডলাইন দিলে 29টা আমি জানো পঞ্চায়তে 29টা সাবজেক্টত ল বনাব পাৰে গতিকে সেই 29টা সাবজেক্টৰ ওপৰত ল বনাই পেলাই কেনেকৈ সাৰ্ভিস প্ৰদান কৰিব কোৱালিটি সাৰ্ভিস প্ৰদান কৰিব ভ্যালু বেছ সাৰ্ভিস প্ৰদান কৰিব লাগিব হাই ষ্টেণ্ডাৰ্ড আৰু টাইম বাউণ্ড মেনাৰত সাৰ্ভিস প্ৰদান কৰিব লাগিব ঠিক আছে সেই বিষয়ে তেওঁলোকক গাইডলাইন দিলে এটা পঞ্চায়তলৈকে চিটিজেন চাৰ্টাৰ গাইডলাইন দিব পৰা হৈ গ'ল লিংকিং লোকেল গভৰ্নেন্স উইথ সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ আৰু তেতিয়া পাই পঞ্চায়তবিলাকক লগাই দিলে যে তোমালোকে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছবোৰ গ্ৰাউণ্ড লেভেলত চেষ্টা কৰা যাতে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লটো তোমালোকে গ্ৰাউণ্ড লেভেলতো এইটো এপ্লাই কৰিব পাৰা ঠিক আছে কাৰণ আমাৰতো হেৰিলে টাইম বাউণ্ড দিয়া আছে ন 2015 চনত 2015ত সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লবোৰ এডপ্ট কৰা হৈছিলে আৰু 2030 ভিতৰত আমি সেইবোৰ কি কৰিব লাগিব সম্পূৰ্ণৰূপে ইমপ্লিমেণ্ট কৰিব লাগিব আৰু সেই ক্ষেত্ৰত গ্ৰাউণ্ড লেভেলত তেওঁলোকে কি কৰিলে পঞ্চায়তক দায়িত্বটো দিলে যে তেওঁলোকে সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লটো ইমপ্লিমেণ্ট কৰিব আৰু সেই ক্ষেত্ৰত সেই সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লকেইটা ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে বহুতকেইটা ইনিচিয়েটিভ আহিলে প্ৰগ্ৰেম আহিলে ঠিক আছে স্কিম আহিলে প্ৰজেক্ট আহিলে আৰু সেইবোৰ
ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে কিছুমান ছাৰ্ভিচ ডেলিভাৰী দিব লাগিব আৰু সেই ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত কিছুমান আমাক গাইডলাইনছ আগবঢ়ালে চিটিজেন চাৰ্টাৰে especially relevant in rural service delivery. Example, in 2023-24, several Gram Panchayat in Kerala and Himachal Pradesh adopted this model, aligning it with local service delivery priorities. 2023-24 চনত হিমাচল প্ৰদেশ আৰু কেৰালাই কি কৰিলে সেই সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল কেইটা তেওঁলোকৰ ছাৰ্ভিচ ডেলিভাৰী ক্ষেত্ৰত কি কৰিলে এডপ্ট কৰি ল'লে ঠিক আছে এটা তেওঁলোকে সেই সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল কেইটা পুৰা গ্ৰাউণ্ড লেভেলত ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰি আছে তো সেইটো আছিল আমাৰ হিষ্টৰিকেল ইভলিউশ্যন পোন প্ৰথমবাৰ কাৰণে 1997ত চিটিজেন চাৰ্টাৰ ইন্ট্ৰডিউচ কৰা হৈছিলে 2011 চনত চিটিজেন চাৰ্টাৰ বিলখন ইন্ট্ৰডিউচ কৰা হৈছিলে আৰু কৈছিলে যে চিটিজেন চাৰ্টাৰ যদি কোনোবাই উলংঘন কৰে তেনে 6 মাহলৈকে জেল হ'ব আৰু 50,000 টকালৈকে ফাইন ভৰিব লাগিব তাৰপিছত গভৰ্ণমেণ্টে এটা অনলাইন প্লেটফৰ্ম লৈ আহিলে ঠিক আছে যিমানবোৰ মিনিষ্ট্ৰী আছিলে ডিপাৰ্টমেণ্ট আছে তেওঁলোকক চিটিজেন চাৰ্টাৰ আণ্ডাৰত গাইডলাইন দিলে যে তেওঁলোকে কেনেকৈ ছাৰ্ভিচ ডেলিভাৰী কৰিব আৰু 2021 চনত সেই চিটিজেন চাৰ্টাৰটো এক্সটেণ্ড কৰা হ'ল পঞ্চায়ত লেভেললৈকে পঞ্চায়তত ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লবোৰ তাত এডপ্ট কৰি ল'লে আৰু এতিয়া পঞ্চায়তে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লবোৰ ইমপ্লিমেণ্ট কৰিবলৈ চাব আৰু সেইবোৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লটো ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে বিভিন্ন ছাৰ্ভিচ ডেলিভাৰী দিব লাগিব সেই ডেলিভাৰীবোৰ দিয়াৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ হাই কোৱালিটি হাই ষ্টেণ্ডাৰ্ড টাইম বাউণ্ড মেনাৰত ছাৰ্ভিচ ডেলিভাৰী দিব সেই ক্ষেত্ৰত পঞ্চায়তক গাইডলাইন আগবঢ়াব চিটিজেন চাৰ্টাৰে ঠিক আছে এতিয়া চিটিজেন চাৰ্টাৰ ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত কিছুমান চেলেঞ্জেছ দেখিবলৈ পোৱা যায় আৰু তাৰ ওপৰত UPSC 2013, 18 আৰু 24 চনত কুৱেশ্যন কৰিছিলে তো কিনো আছে আমি চাওঁ চেলেঞ্জেছ ইন ইমপ্লিমেণ্টেশ্যন অফ চিটিজেন চাৰ্টাৰ এবচেঞ্চ অফ লিগেল মেণ্ডেট উইদাউট ষ্টেটুটৰী বেকিং দ্য চিটিজেন চাৰ্টাৰ লেক্স এনফৰ্চিবিলিটি এতিয়া আমি জানো 2011 চনত চিটিজেন চাৰ্টাৰ বিলখন আনিছিলে কিন্তু এখন লেপছ হৈ গ'ল এখন ইনেক্ট নহ'লেই গতিকে সিহঁতৰ কোনো ধৰণৰ ষ্টেটুটৰী বেকিং নাই ষ্টেটুটৰী ষ্টেটাছ নাই ষ্টেটুটৰী বডি নহয় গতিকে সেইকাৰণে চিটিজেন চাৰ্টাৰ কি হ'ল এনফৰ্চ কৰিবলৈ বহুত দিগদাৰ হয় মেকিং কমপ্লায়েন্স ভলণ্টাৰীলি গতিকে একো বাধ্যবাধকতা নাই যে তুমি চিটিজেন চাৰ্টাৰ মানি চলিবই লাগিব যদি এখন আইন বনাই পেলাই প্ৰণয়ন কৰিলেহেঁতেন বনাই পেলাই বা এক্ট বনাই পেলাই এখন ইমপ্লিমেণ্ট কৰিলেহেঁতেন এনফৰ্চ কৰিলেহেঁতেন তেন্তে আমি সকলোৱে বাধ্য হৈ গ'লোহেঁতেন সকলো গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট মিনিষ্ট্ৰী অৰ্গেনাইজেশ্যন এজেঞ্চি বাধ্য হৈ গ'লহেঁতেন চিটিজেন চাৰ্টাৰখন কমপ্লাই কৰিবৰ কাৰণে কিন্তু যিহেতু সেইখন বিল এখন লেপছ হৈ গ'ল এখন এক্টলৈ ৰূপান্তৰিত নহ'ল গতিকে এতিয়া কি হৈ গ'ল কোনোবাই ইচ্ছা কৰিলে চিটিজেন চাৰ্টাৰ মানি চলিব কোনোবাই মানি নচলে গতিকে লিগেল মেণ্ডেট নাথাকাৰ কাৰণে সেই চিটিজেন চাৰ্টাৰ কমপ্লায়েন্সটো ভলণ্টাৰী হৈ গ'ল এণ্ড ইনকনচিষ্টেণ্ট এক্ৰছ ডিপাৰ্টমেণ্ট কিছুমান ডিপাৰ্টমেণ্টে মানি চলে কিছুমানে মানি নচলে গতিকে আমি চিটিজেন চাৰ্টাৰ যিখন বিল আছে এখন আকৌ ইন্ট্ৰডিউচ কৰি এখন আইনলৈ ৰূপান্তৰিত কৰিব লাগিব জেনেৰেলাইজড এণ্ড ৰিপিটেটিভ কণ্টেণ্ট মেনি চাৰ্টাৰ্ছ আৰ কপিড ফ্ৰম ওৱান মিনিষ্ট্ৰী টু আনাডাৰ উইদাউট কাষ্টমাইজেশ্যন এতিয়া এটা মিনিষ্ট্ৰীৰ কাৰণে চিটিজেন চাৰ্টাৰ আণ্ডাৰত যিখিনি প্ৰভিজন থাকিব আন এটা মিনিষ্ট্ৰী বা ডিপাৰ্টমেণ্টৰ কাৰণে চেম প্ৰভিজন নাথাকিবও পাৰে বা তাত চেম প্ৰভিজন লাগু নহ'বও পাৰে কিন্তু তেওঁলোকে জাষ্ট কপি পেষ্ট কৰিছে ঠিক আছে চিটিজেন চাৰ্টাৰ এখন বনালে কোনো এটা মিনিষ্ট্ৰীৰ কাৰণে বাকী কেইটা মিনিষ্ট্ৰী সেইখনকে কপি পেষ্ট কৰি পেলাই থৈ দিছে তো সেইটোৱে কৈছে মেনি চাৰ্টাৰ্ছ আৰ কপিড ফ্ৰম ওৱান মিনিষ্ট্ৰী টু আনাডাৰ উইদাউট কাষ্টমাইজেশ্যন তো প্ৰত্যেক মিনিষ্ট্ৰীয়ে যিখিনি কামৰ প্ৰভিজন আছে সেইখিনি বেলেগ বেলেগ হ'ব আৰু সেই হিচাপে তুমি চিটিজেন চাৰ্টাৰ নতুন বস্তু নতুন প্ৰভিজন এড কৰিব লাগিব অকণমান কাষ্টমাইজ কৰিব লাগিব কিন্তু নাই কৰা কোনোবাই যদি চিটিজেন চাৰ্টাৰ বনাইছে অত বনালেই নেকি ঠিক আছে আমাৰ মিনিষ্ট্ৰীটোকে কপি পেষ্ট কৰি পেলাই সেইটোকে আমাৰ ফ'ল' কৰি থাকে তো সেইটো জেনেৰেলাইজ হৈ গৈছে ৰিপিটেটিভ কণ্টেণ্ট আহি গৈছে চিটিজেন চাৰ্টাৰ It reduces their relevance and effectiveness in addressing specific departmental needs. তো প্ৰত্যেক ডিপাৰ্টমেণ্টৰ নিডবোৰ বেলেগ বেলেগ কিন্তু সেইটো সেই প্ৰত্যেক ডিপাৰ্টমেণ্টৰ নিডটো এড্ৰেছ কৰিবলৈ ব্যৰ্থ হৈছে ঠিক আছে গতিকে চিটিজেন চাৰ্টাৰ ৰেলিভেঞ্চিটো কমি গৈছে আজিকালি তাৰ ইফেক্টিভনেছটো কমি গৈছে লেংগুৱেজ এণ্ড এক্সেচিবিলিটি বেৰিয়াৰ্ছ most charters are not available in regional languages limiting reach among non-Hindi or English speakers এটা কথাটো হ'ল যিখিনি লেংগুৱেজ বেৰিয়াৰ এটা আহি গৈছে কাৰণ বেছিভাগ চিটিজেন চাৰ্টাৰে তোমাক কি হৈ গৈছে ৰিজনেল লেংগুৱেজত এভেইলেবল নাই ঠিক আছে গতিকে যিখিনি নন হিন্দী স্পিকাৰ আছে বা ইংলিছ স্পিকাৰ আছে তো তেওঁলোকৰ কাৰণে কিন্তু অকণ দিগদাৰ হৈ গৈছে
এতিয়া চিটিজেন চাৰ্টাৰখন যদি ইংলিছত লিখা হয় তেনে ইংলিছ স্পিকাৰখিনিৰ কাৰণে ভাল। এতিয়া চাউথৰ যিখিনি পঢ়া শুনা মানুহ আছে চাউথ ইণ্ডিয়াৰ ষ্টেটখিনি চাউথৰ ষ্টেটখিনি যিখিনি পঢ়া শুনা মানুহ আছে এডুকেটেড এনেও জানাই চাউথ ষ্টেটৰ চাউথত থকা ষ্টেটবিলাকৰ লিটাৰেচি ৰেটটো বেছি হয় হাই হয় কেৰেলা হায়েষ্ট লিটাৰেচি ৰেট তো তেওঁলোকৰ ইংলিছটো কমন লেংগুৱেজ বনাই লৈছে ঠিক আছে তো তেওঁলোকে চিটিজেন চাৰ্টাৰখন পঢ়িবলৈ ইমান এটা প্ৰব্লেম নাই কিন্তু বাকীখিনি যে নৰ্থ ইণ্ডিয়া মানুহ তেওঁলোকৰ ইংলিছত ইমান এটা পৰিপক্ক নহয় ৰাইট তো তেওঁলোকৰ ৰিজনেল লেংগুৱেজত চিটিজেন চাৰ্টাৰখন প্ৰভাইড কৰা হোৱা নাই এভেইলেবল নাই গতিকে তেওঁলোকে সেইখিনি ক্ষেত্ৰত সেইকাৰণে তেওঁলোকে বুজিয়ে নাপায় চিটিজেন চাৰ্টাৰ কি হয় তাতনো কি প্ৰভিজন লিখা আছে বুজিয়ে নাপায় গতিকে সেইকাৰণে সেইটো ভালকৈ ইমপ্লিমেণ্ট কৰিব পৰা নাই এখন আছে যদিও এখন ভালকৈ ব্যৱহাৰেই হোৱা নাই মানুহে গমেই নাপায় ভিতৰত কি আছে গতিকে সেইখন ৰিজনেল লেংগুৱেজবিলাকতো এভেইলেবল কৰিব লাগে এডিশ্যনেলি দে আৰ নট এক্সেচেবল টু পাৰ্চনছ উইথ ডিছেবিলিটিছ তো PWD মানুহবিলাক এতিয়া ব্লাইণ্ড মেন এজনে চিটিজেন চাৰ্টাৰখন কেনেকৈ পঢ়িব এখন ব্ৰেইল লিপিত তুমি উপলব্ধ কৰিব লাগিব নহ'লে কেনেকৈ পঢ়িব তো PWD মানুহবিলাকৰ কাৰণে সেইটো এটা প্ৰব্লেম আহি গৈছে such as being unavailable in braille or audio formats এটলিষ্ট অডিঅ' ফৰ্মেট দিলেও তেওঁলোকে শুনি পেলাই গম পাব যে চিটিজেন চাৰ্টাৰ এইখিনি বস্তু দিয়া হৈ আছে তো তেতিয়াহে মাত মাতিব পাৰিব lack of public consultation citizens are rarely involved in the drafting process which leads to charters that do not align with public expectation or ground realities পাব্লিকৰ কনচাল্টে নকৰিলে যেতিয়া চিটিজেন চাৰ্টাৰবোৰ বনাই ড্ৰাফট কৰে তেতিয়া তোমাৰ কি হৈছিলে পাব্লিকৰ কনচাল্টে নকৰিলে পাব্লিকে গমেই নাপায় কি চিটিজেন চাৰ্টাৰ বনাইছে কি কথা এতিয়া কিবা এটা চিটিজেন চাৰ্টাৰখন যদি মানুহৰ মাজত এনফৰ্চ কৰিব আছে ইমপ্লিমেণ্ট কৰিব আছে আৰু সেইটো পপুলাৰ বনাব আছে তেতিয়া তেন্তে সেইখন কি কৰিব লাগিব পাব্লিকৰ কনচাল্টেশ্যন ল'ব লাগিছিলে যেতিয়া চিটিজেন চাৰ্টাৰ বনাইছিলে তেতিয়া পাব্লিকৰ লগত অপেন কমিউনিকেশ্যন ৰখাটো খুবেই জৰুৰী ঠিক আছে কিবা এটা বনাইছে পাব্লিকৰ কাৰণে বনাইছে পাব্লিকৰ ফিডবেক লওক পাব্লিকৰ অপিনিয়ন লওক পাব্লিকৰ পইণ্ট অফ ভিউ লওক পাব্লিকক কনচাল্ট কৰক যে আমি এনেকৈ কিবা এটা বনাবৰ কাৰণে গৈছোঁ ঠিক আছে তেতিয়াহে পাব্লিকে অকণমান জাগৰূক হ'ব ঠিক আছে তোমালোকে আমাৰ কাৰণে বনাইছা নেকি কি বনাইছা চাওঁ এইটো বনাইছা আই থিংক এইটো ইনভলভ কৰিলে বেছি ভাল হ'ব এইটো প্ৰভিজনটো এড কৰিলে বেছি ভাল হ'ব নেকি তেনেকুৱা ধৰণৰ যেতিয়া পইণ্ট অফ ভিউবিলাক ল'ব কনচাল্টেশ্যন কৰিব তেতিয়াহে সেইখন যেতিয়া ফাইনেলি পাব্লিকৰ মাজত এনফৰ্চ কৰিবলৈ যাব বা ইমপ্লিমেণ্ট কৰিবলৈ যাব পাব্লিকে তেতিয়াহে আঁকোৱালি ল'ব এখন পাব্লিকে গমেই নাপায় সেই ওপৰ লেভেলত মানুহবিলাকে চিটিজেন চাৰ্টাৰ বনাইছে কিনো হয় চিটিজেন চাৰ্টাৰ কিনো প্ৰভিজনবিলাক আছে একো গমেই নাপায় মানুহে ঠিক আছে তো পাব্লিকৰ যদি কনচাল্টেশ্যন নহ'ল সেইকাৰণে পাব্লিকে সেইটো বেছি ভাও নিদিয়ে পাব্লিকৰ যিখিনি এক্সপেক্টেশ্যন আছিলে সেইটোৰ লগত সেইটো যিটো নীডটো আছিলে সেইটো পূৰাই কৰিব নোৱাৰে চিটিজেন চাৰ্টাৰে গাঁৱৰ ৰিয়েলিটিৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই তেওঁলোকে ওপৰত বহি পেলাই এচি ৰুমত বহি পেলাই ধুনীয়াকৈ চিটিজেন চাৰ্টাৰ বনাই দিলে কিন্তু গাঁৱত থকা মানুহখিনি গাঁৱৰ ৰিয়েলিটিৰ মানুহখিনি যিখিনি প্ৰভিজন দিছে সেই গাঁৱৰ ৰিয়েলিটি থকা মানুহখিনি নীডটো পূৰাই নকৰে ৰাইট পাব্লিকৰ এক্সপেক্টেশ্যনটো পূৰাই নকৰে Citizens are really involved in the drafting process which leads to charters that do not align with public expectation or ground realities. Infrequent revision, many charters are outdated as they are not periodically reviewed and revised to reflect new services or citizen demand. এটা 1997তে চিটিজেন চাৰ্টাৰখন ইণ্ট্ৰডিউচ কৰিছিল 1997ত আমাৰ দেশখনৰ পৰিস্থিতি কেনেকুৱা এতিয়া 2025ত আমাৰ দেশখনৰ পৰিস্থিতি কেনেকুৱা অভিয়াছলি আমি বহুতখিনি ইকনমিকেলি গ্ৰ'থ কৰিলোঁ আমাৰ ছ'চাইটিখন অকণমান লিবেল হৈছে ঠিক আছে ছ'চাইটিৰ নৰ্মবোৰো চেঞ্জ হৈছে মানুহখিনিও বহুত যথেষ্ট পঢ়া শুনাৰ হাৰটো বাঢ়ি গৈছেগৈ গতিকে আজি যিখন ছ'চাইটি আছে সেই ছ'চাইটিৰ এক্সপেক্টেশ্যনবিলাক পূৰ কৰিব পাৰিছেনে আজি ছ'চাইটিৰ নীডবোৰ পূৰ কৰিব পাৰিছেনে তো সময় সাপেক্ষে সেইখন আপ টু ডেট কৰি থাকিব লাগিছিলে চিটিজেন চাৰ্টাৰখন ঠিক আছে ৰিভিউ কৰি থাকিব লাগিছিলে ৰিভিউ কৰি পেলাই যিখিনি আজি ছ'চাইটিৰ নৰ্ম হয় আজি ছ'চাইটিৰ ডিমাণ্ড হয় সেইখিনি ফুলফিল কৰিব পৰাকৈ প্ৰভিজনবোৰ এড কৰি যাব লাগিছিল যেনেকৈ আমাৰ কনষ্টিটিউশ্যনখন কৰা হয় কনষ্টিটিউশ্যনখনক সেই এমেণ্ডমেণ্ট প্ৰচিডিউৰটো দিয়া হৈ আছে যাতে যেতিয়া সমাজৰ প্ৰয়োজন হ'ব নতুন নতুন প্ৰভিজন তাত এড কৰি যাব পাৰি ৰাইট কিন্তু কথাটো হ'ল চিটিজেন চাৰ্টাৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা নহ'ল কিন্তু কনষ্টিটিউশ্যনৰ ক্ষেত্ৰত ল'লে সেইকাৰণে কনষ্টিটিউশ্যনখন আমাৰ সেই 26 জানুৱাৰীতে ইনেক্ট কৰা এতিয়ালৈকে আমাৰ 2025লৈকে প্ৰায় 75 ইয়াৰ্ছলৈকে এখন আমাৰ চলি আহিছে এতিয়ালৈকে আমাৰ কনষ্টিটিউশ্যন এবাৰো চেঞ্জ হোৱা নাই সেই তেতিয়াই বনোৱা এতিয়া কনষ্টিটিউশ্যনখন এতিয়াও চলি আছে এখন লিভিং ডকুমেণ্ট বুলি কৈ দিছে
কাৰণ সময় সাপেক্ষে ছ'চাইটি চেঞ্জ হ'ব, ছ'চাইটিৰ ডিমাণ্ড অনুসৰি তাত নতুন নতুন প্ৰভিজন এড কৰা হ'ব। কিন্তু চিটিজেন চাৰ্টাৰ ক্ষেত্ৰত তেনেকুৱা কোনো ধৰণৰ পদক্ষেপ লোৱা নহ'ল। সেইকাৰণে কি হৈ গৈছে, এখন ইৰিলেভেণ্ট হৈ গৈছেগৈ। লেক অফ ষ্টাফ চেঞ্চিটাইজেশ্যন এণ্ড ট্ৰেইনিং। গভৰ্ণমেণ্ট এমপ্লয়ীবিলাকে গমেই নাপায় চিটিজেন চাৰ্টাৰ আছেনে নাই, কি হয়, ঠিক আছে। গভৰ্ণমেণ্ট এমপ্লয়িজ অফেন লেক এৱাৰনেছ অফ দি চাৰ্টাৰ্ছ ভিজন and are not adequately trained to deliver services in alignment with the outline standard. তো গভৰ্ণমেণ্টে যিবোৰ এমপ্লয়ী আছে, গভৰ্ণমেণ্টে নিজৰ এমপ্লয়ীবিলাকক কেতিয়াও ট্ৰেইনিং নিদিলেই যে তহঁতে চিটিজেন চাৰ্টাৰখন ফ'ল' কৰিবি, তেওঁলোকৰ মাজত কেতিয়াও চেঞ্চিটাইজ নকৰিলেই, ঠিক আছে। তো গভৰ্ণমেণ্ট এমপ্লয়ীবিলাক ষ্টাফবিলাকে গমেই নাপায় যে চিটিজেন চাৰ্টাৰ এখন আছে, থাকিলেও সেই চাৰ্টাৰখন কিহৰ কাৰণে আনিছে, তাৰ ভিজনটোনো কি, সেইটো গমেই নাপায়, ঠিক আছে। তো সিহঁতে যদি গমেই নাপায়, তো সিহঁতে পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিয়াৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট এমপ্লয়ী দিব। তো সিহঁতে পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিয়াৰ ক্ষেত্ৰত যে হাই ষ্টেণ্ডাৰ্ড দিব লাগে, হাই কোৱালিটি ছাৰ্ভিচ প্ৰদান কৰিব লাগে, টাইম বাউণ্ড মেনাৰত ছাৰ্ভিচ প্ৰদান কৰিব লাগে, ভেলু বেছ ছাৰ্ভিচ প্ৰদান কৰিব লাগে, সেইবোৰ গমেই নাপায়, সেইবোৰৰ বিষয়ে একো এৱাৰনেছেই নাই, ঠিক আছে। সেইকাৰণে আমাৰ ছাৰ্ভিচবোৰ পাওঁতে ডিলে হৈ গৈ থাকে। খুব মিনিমাম কোৱালিটি ছাৰ্ভিচ লাভ কৰোঁ, মিনিমাম ষ্টেণ্ডাৰ্ডৰ ছাৰ্ভিচ আমি লাভ কৰোঁ। লিমিটেড এৱাৰনেছ এমং চিটিজেনৰ মাজতো এৱাৰনেছ নাই, মানুহক গমেই নাপায় চিটিজেন চাৰ্টাৰ কি হয়। আমিও আগতে গমেই নাপাইছিলোঁ, এতিয়া ইয়াত পঢ়োঁতেহে গম পাইছোঁ। যেতিয়া এই লাইনটোত আমি আহিছোঁ, যেতিয়া আমি এই জাৰ্ণিটোত সোমাইছোঁ, তেতিয়াহে গম পাইছোঁ যে চিটিজেন চাৰ্টাৰ বোলা বস্তু এটা আছে, ৰাইট। আমি যে এটা হাই কোৱালিটি ষ্টেণ্ডাৰ্ড লাভ কৰিব লাগে, ছাৰ্ভিচ লাভ কৰিব লাগে, নাপালে যে আমাৰ কাৰণে এনেকুৱা ধৰণৰ সুবিধাবোৰ আছে আমি গমেই নাপাওঁ আগতে। There are minimal outreach efforts or campaigns to inform citizens about their rights under the Charter, especially in rural and marginalized communities. তো ৰুৰেল আৰু মাৰ্জিনেলাইজ কমিউনিটিৰ মাজত বিশেষকৈ এই চিটিজেন চাৰ্টাৰৰ বিষয়ে একো ধৰণৰ এৱাৰনেছ নাই, কোনো ধৰণৰ কেম্পেইনিং নাই, ঠিক আছে। গতিকে তেওঁলোকে নিজৰ অধিকাৰবোৰ গমেই নাপায়। চিটিজেন চাৰ্টাৰে কিছুমান অধিকাৰ দি আছে, যাতে তহঁতে যিটো পাব্লিক ছাৰ্ভিচ পাওঁ সেইটো বহুত হাই কোৱালিটি পাব লাগিব, হাই ষ্টেণ্ডাৰ্ড পাব লাগিব, ৰাইট, ভেলু বেষ্ট ছাৰ্ভিচ তহঁতে পাব লাগিব। কিন্তু সেই চিটিজেন চাৰ্টাৰ অন্তৰত আমাৰ অধিকাৰবোৰ আমি কেনেকৈ এনফ'ৰ্চ কৰিম যদি আমি গমেই নাপাওঁ চিটিজেন চাৰ্টাৰ কি হয়, তাৰ প্ৰভিজনবোৰনো কি, ৰাইট। ইনএডিকুৱেট গ্ৰিভেন্স ৰিড্ৰেছল মেকানিজম, ফিডবেক ছিষ্টেম আৰু অফেন উইক। তো ফিডবেক ছিষ্টেমটো বহুত উইক হয়। কোনোবাই ফিডবেক দিলেও যে ছাৰ চিটিজেন চাৰ্টাৰত এইটো বস্তু ইনক্লুড কৰিব লাগে, এইটো প্ৰভিজন এড কৰিব লাগে, তাৰ ওপৰত একো ধৰণৰ ৰিপ্লাই নাই, সিহঁতে এইবিলাক ফিডবেক নলয়। ফিডবেক ছিষ্টেমটো বহুত উইক হয়। উইথ ডিলেইজ ইন ৰিড্ৰেছল আণ্ডাৰমাইনিং পাব্লিক ট্ৰাষ্ট। আৰু তেওঁলোকৰ যেতিয়া কমপ্লেইনবিলাক দিব সেইবোৰ একো ৰিড্ৰেছ নকৰে, সেইবোৰ তাৰ পৰা একো কাম নকৰে। গতিকে পাব্লিকৰ ট্ৰাষ্টে নাইকিয়া হৈ গৈছে। এইবিলাক দি একো লাভ নাই, কমপ্লেইন দি একো লাভ নাই, সিহঁতে এনেকৈয়ে চলি থাকিব। চাউল দালি পাওঁতে সেই 1 তাৰিখে পাব লাগে আমি মাহৰ 20 তাৰিখে পাওঁ, একো লাভ নাই, একো টাইম বাউণ্ড মেনাৰত নহয়। গতিকে আমি এনেকৈয়ে পাই থাকিব লাগিব, এনেকৈ চলি থাকিব লাগিব। তো গভৰ্ণমেণ্টৰ ওপৰত পাব্লিকৰ ট্ৰাষ্টটো কমি যায়। Example, the KEX 2024 report highlighted significant delays in resolving citizen complaints in urban local bodies under the Smart Cities Mission, pointing to structural inefficiencies. তো স্মাৰ্ট চিটি মিছনটো আনিছিলে, সেইটো যেতিয়া ইমপ্লিমেণ্ট কৰিবৰ কাৰণে চাইছিলে, তেতিয়া আৰ্বান লোকেল বডিবিলাকত, ঠিক আছে, চিটিজেনবিলাকে বহুতখিনি কমপ্লেইন দিছিলে যে স্মাৰ্ট চিটি মিছনটো ইমপ্লিমেণ্ট কিয় হোৱা নাই, ঠিক আছে। তো চিটিজেনবিলাকে আৰ্বান লোকেল বডিজ বহুত কমপ্লেইন দিছিলে, কিন্তু কেগৰ 2024 ৰিপৰ্টত গম পালোঁ সেই কমপ্লেইনবিলাকৰ কোনো ধৰণৰ হেৰি কৰা নাছিলে, তাৰ ওপৰত একশ্যন লোৱা নাছিলে, ঠিক আছিলে। তাতে গম পোৱা যায় যে ষ্ট্ৰাকচাৰেল ইনএফিচিয়েঞ্চি কিমান আছে। এতিয়া মেজাৰ্ছ টু মেক চিটিজেন চাৰ্টাৰ ইফেক্টিভ। তো চিটিজেন চাৰ্টাৰখন ইফেক্টিভ কৰিবৰ কাৰণে কি মেজাৰ্ছ ল'ব পাৰি সেই বিষয়ে আমি ডিছকাশ্যন কৰোঁ। তো আমাৰ ছেকেণ্ড ARCA এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে যিকেইটা ৰেকমেণ্ডেশ্যন দিছে, যাৰ সহায়ত আমি চিটিজেন চাৰ্টাৰখন আৰু বেছিকৈ ইফেক্টিভ কৰিব পাৰোঁ সেইকেইটা চাওঁ। ষ্টেণ্ডাৰ্ডাইজেশ্যন। দ্য চাৰ্টাৰ শুড ক্লিয়াৰলি স্পেল আউট দ্য ৰেমেডি, পেনাল্টি কম্পেনচেশ্যন ইন কেছ there is default in meeting the standards spelled out in the charter. তো চিটিজেন চাৰ্টাৰ যিখিনি ষ্টেণ্ডাৰ্ড আছে সেইখিনি যদি মিট কৰিব পৰা নাই তেনেহ'লে এনেকুৱা ধৰণৰ পেনাল্টি কম্পেনচেশ্যন লগোৱা হ'ব। সেই বিষয়ে আমাক ARCA ৰেকমেণ্ডেশ্যন দিছে।
সেই বিষয়ে কৈছে যে আমি চিটিজেন চাৰ্টাৰত সেই পেনাল্টি কম্পেনচেশ্যনৰ বিষয়ে আমি ডিটেইলছত ইনফৰমেশ্যন দিয়া উচিত Wide consultation process. Citizen charter should be formulated after having advocate consultation within organization and between organization and civil society. তো অথনি কৈছে পাব্লিকৰ লগত কনচাল্টেশ্যন আছিলে তো চিটিজেন চাৰ্টাৰ বনাওঁতে এতিয়া পাব্লিকৰ মাজত ছ'চিয়েল ছ'চাইটিৰ লগত কনচাল্টেশ্যন কৰিবৰ কাৰণে কৈছে Adequate grievances redressal mechanism. In case of default, citizen charter should clearly lay down the relief the organization is bound to provide if it defaults under promised standard of delivery. গতিকে পাব্লিক সাৰ্ভিস ডেলিভাৰী ক্ষেত্ৰত যদি কিবা প্ৰবলেম আছে কমপ্লেইণ্ট আছে গ্ৰিভেন্সেছ আছে সেইবোৰ আমি টাইম বাউণ্ড মেনাৰত ৰিড্ৰেচেল কৰিব লাগিব ওৱান চাইজ ডাজ নট ফিট ফৰ অল অথনি কি কৈছিলে কোনোবা এটা মিনিষ্ট্ৰী এজনী চিটিজেন চাৰ্টাৰ বনাইছে বাকীবোৰ মিনিষ্ট্ৰীয়ে সেইটোকে কপি পেষ্ট কৰিছিলে কিন্তু প্ৰত্যেক মিনিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ নিডবোৰ বেলেগ বেলেগ আৰু সেই হিচাপে আমি কি কৰিব লাগিব সিহঁতৰ অনুযায়ী চিটিজেন চাৰ্টাৰ বনাব লাগিব সেইকাৰণে হৈছে ওৱান চাইজ ডাজ নট ফিট ফৰ অল The capability and resources and responsibility among government organizations are not equivalent, and there is a need to implement citizen charter significantly across the country. Firm commitments. Citizen charter should be precise and expel commitment of service delivery standard to citizens in quantifiable terms whenever possible. তো আমি কমিটমেণ্ট ল'ব লাগিব যে আমি টাইম বাউণ্ড মেনাৰত ছাৰ্ভিচখিনি প্ৰদান কৰিম Periodic evaluation, the citizen charter should be reviewed and revised regularly. তো যেতিয়া আমাৰ সোসাইটিখন চেঞ্জ হ'ব সোসাইটিৰ নৰ্ম চেঞ্জ হ'ব ঠিক আছে তাৰ নিডবিলাকো চেঞ্জ হ'ব তাৰ নিডবোৰ পূৰ কৰিব পৰাকৈ আমি চিটিজেন চাৰ্টাৰবোৰ টাইম টু টাইম ৰিভিউ কৰি থাকিব লাগিব আৰু ৰিভাইজ কৰি থাকিব লাগিব আপ টু ডেট কৰি থাকিব লাগিব পিৰিয়ডিক ইভালুৱেশ্যনৰ প্ৰয়োজন আছে তেতিয়াহে সেইখনৰ ৰেলিভেঞ্চিটো কণ্টিনিউ থাকিব Indian Institute of Public Administration recommendation on citizen charter তো citizen charterখনৰ ওপৰত Indian Institute of Public Administration হি এনেকুৱা ধৰণৰ ৰেকমেণ্ডেশ্যন দিছে আমি চাওঁ stakeholder consultation involve citizens and staff at every stage of charter formulation to ensure relevance and ownership গতিকে কনচাল্টেশ্যন প্ৰচেছটো আৰু ডেম'ক্ৰেটাইজ কৰিবৰ কাৰণে দিছে চিটিজেনবিলাকক ইনভলভ কৰিবৰ কাৰণে দিছে staff orientation train and orient people and employees about the objective and key features of the charter তো গভৰ্ণমেণ্টৰ যিবোৰ এমপ্লয়ি আছে সেইবিলাকক আমি চিটিজেন চাৰ্টাৰ কি ফিচাৰ্ছৰ বিষয়ে আমি জনাব লাগিব তেওঁলোকক ট্ৰেইনিং দিব লাগিব ঠিক আছে চিটিজেন চাৰ্টাৰ অবজেক্টিভবিলাকৰ বিষয়ে তেওঁলোকক অৰিয়েণ্টেশ্যন দিব লাগিব গ্ৰিভেন্স ডাটা মেনেজমেণ্ট ডেভেলপ এ চেণ্ট্ৰেলাইজড ডাটাবেছ টু ট্ৰেক এণ্ড এনালাইজ কনজিউমাৰ গ্ৰিভেন্সেছ এণ্ড ৰিড্ৰেছ মেকানিজম গতিকে আমি চেণ্ট্ৰেল লেভেলত এটা চেণ্ট্ৰেলাইজ ডাটাবেছ বনাব লাগিব যাতে কনজিউমাৰবিলাকৰ যিবোৰ গ্ৰিভেন্সেছ আছে সেইবোৰ আমি ট্ৰেক কৰিব পাৰোঁ এনালাইজ কৰিব পাৰোঁ আৰু ৰিড্ৰেছ কৰিব পাৰোঁ ঠিক আছে তো সেই গ্ৰিভেন্সৰ ডাটাবোৰ মেনেজমেণ্ট কৰিব লাগিব চেণ্ট্ৰেলাইজ ডাটাবেছ বনাব লাগিব পাব্লিক এৱাৰনেছ এনচিঅ'ৰ ৱাইড পাব্লিচিটি অফ দি চাৰ্টাৰ টু ইনহেন্স পাব্লিক এৱাৰনেছ এণ্ড পাৰ্টিচিপেশ্যন তো পাব্লিকৰ মাজত এৱাৰনেছ আনিবৰ কাৰণে তেওঁলোকৰ পাৰ্টিচিপেশ্যন ইনক্ৰিজ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব চিটিজেন চাৰ্টাৰৰ পাব্লিচিটিটো এনচিঅ'ৰ কৰিব লাগিব পাব্লিকৰ মাজত এৱাৰনেছ আনিব লাগিব ডেডিকেটেড বাজেটিং এল'কেট স্পেচিফিক ফাণ্ডছ ফৰ জেনেৰেটিং এৱাৰনেছ এণ্ড ইমপ্লিমেণ্টিং দ্য চাৰ্টাৰ ইফেক্টিভলি তো পাব্লিকৰ মাজত এৱাৰনেছ আনিবৰ কাৰণেও এমপ্লয়িৰ মাজত এৱাৰনেছ আনিবৰ কাৰণেও আমি স্পেচিফিক ফাণ্ড এল'কেট কৰিব লাগিব ঠিক আছে আৰু কিছুমান বেলেগ মেজাৰ্ছৰ উঠা গৈছে আদাৰ মেজাৰ্ছ কি কি আছে চাওঁ ষ্ট্ৰেংথেনিং লিগেল ফ্ৰেমৱৰ্কছ to ensure enforceability and its imperative to provide citizen charter with a statutory backing. The proposed citizen charter bill of 2011 aimed to mandate the publication of charter by public authorities and impose penalties for non-compliance. Reviving and enacting such legislation would reinforce the accountability of public service provider. তো আমাৰ যিখন 2011 চনৰ চিটিজেন চাৰ্টাৰ বিলখন আছিলে এখন আমি কি কৰিব লাগে এক্ট হিচাপে পাছ কৰিব লাগে তাক আমাৰ লিগেল ফ্ৰেমৱৰ্কটো ষ্ট্ৰেংথেন কৰিব লাগিব তাক ষ্টেটুটৰী বেকআপ দিব লাগিব ঠিক আছে তেতিয়া এখন এনফ'ৰ্চ হ'ব আৰু যিখিনি পাব্লিক ছাৰ্ভিচ প্ৰভাইডাৰ আছে তেতিয়া তেওঁলোক একাউণ্টেবল হ'ব তেতিয়া তেওঁলোকে হাই কোৱালিটি হাই ষ্টেণ্ডাৰ্ড টাইম বাউণ্ড মেনাৰত পাব্লিক ছাৰ্ভিচ প্ৰভাইড কৰিব আৰু যদি সিহঁতে সেই চিটিজেন চাৰ্টাৰ মানি নচলে কমপ্লাই নকৰে তেন্তে তেওঁলোকৰ ওপৰত হেভি পেনাল্টি লগোৱা হ'ব ফাইন ভৰোৱা হ'ব প্ৰয়োজন হ'লে জেলতো পঠোৱা হ'ব তেতিয়াহে পাব্লিক ছাৰ্ভিচ প্ৰভাইডাৰবিলাক আমাৰ সক্ৰিয় হৈ উঠিব এক্টিভলি কাম কৰিব
deeper citizen engagement, active participation of citizen in the formulation and revision of charters ensures that the services align with public expectation. তো পিৰিয়ডিকেলি সেইবোৰ ইভালুৱেট কৰিব লাগিব যেন চাৰ্টাৰে বৰ্তমানৰ যিখন ছ'চাইটি আছে তাৰ মানুহবিলাকৰ নিডটো পূৰ কৰিব পৰাকৈ সেইবোৰ আপ টু ডেট কৰিব লাগিব তেতিয়া সিহঁতৰ পাব্লিক এক্সপেক্টেশ্যনত থিয় হ'ব পাৰিব। ফৰ ইনষ্টেন্স দ্য মিনিষ্ট্ৰী অফ পঞ্চায়ত ৰাজ ৰিলিজড a model Panchayat Citizen Charter developed through the consultation to align services with local needs and SDGs. তো কৈছিলোঁ 2021 চনত পঞ্চায়তী ৰাজে কি কৰিলে এতিয়া পঞ্চায়তৰ চিটিজেন চাৰ্টাৰ এটা মডেল ৰিলিজ কৰিছিলে এইটো কৈছিলে মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজ। তো চিটিজেন চাৰ্টাৰ গৈ পেলাই পঞ্চায়ত লেভেললৈকে পালেগৈ এনেকুৱা লেভেলত ডেম'ক্ৰেটিক ডিচেণ্ট্ৰেলাইজেশ্যন হৈছে ইয়াৰ এটা উদাহৰণ। তো মিনিষ্ট্ৰী অফ পঞ্চায়তী ৰাজে কি কৰিলে মডেল পঞ্চায়ত চিটিজেন চাৰ্টাৰ ৰিলিজ কৰিছিলে ঠিক আছে আৰু তাত কি কৰিলে সেই লোকেল মানুহবিলাকৰ যিটো নিড আছে আৰু ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লবোৰ তাত ইনক্লুড কৰিলে। তো গ্ৰাউণ্ড লেভেলত মানুহবিলাকৰ চিটিজেনবিলাকৰ এক্টিভ পাৰ্টিচিপেশ্যন দেখিবলৈ পোৱা গ'ল সিহঁতে চিটিজেন চাৰ্টাৰ ফৰ্মুলেট কৰোঁতেও আৰু সেইবোৰ ইমপ্লিমেণ্ট কৰোঁতেও এনফৰ্চ কৰোঁতেও এক্টিভ পাৰ্টিচিপেশ্যন দেখিবলৈ পোৱা গ'ল। Enhance awareness and accessibility, disseminating information about citizen charter through multiple channels such as print media, radio, social media and community events can significantly increase public awareness. তো পাব্লিক এৱাৰনেছ আনিবৰ কাৰণে কি কৰিব লাগিব প্ৰিণ্ট মিডিয়া সহায় ল'ব লাগিব ৰেডিঅ' ছ'চিয়েল মিডিয়া সহায় ল'ব লাগিব আৰু চিটিজেন চাৰ্টাৰ যিমানবোৰ ইনফৰ্মেশ্যন আছে সেইবোৰ আমি স্প্ৰেড কৰিব লাগিব তেতিয়া পাব্লিকৰ মাজত এৱাৰনেছ আহিব। Additionally, presenting charters in regional languages and accessible formats, including braille and audio versions, ensures inclusivity. তাৰ উপৰি সেইখন কেৱল ইংলিছত থাকিলে নহ'ব হিন্দীত থাকিলে নহ'ব ৰিজনেল লেংগুৱেজতো সেইখন অনুবাদ কৰিব লাগিব তেতিয়া মানুহ এখন ইজিলি বুজি পাব। লগতে PWD মানুহৰ কাৰণে ব্ৰেইল লিপিত বা অডিঅ' ফৰ্মেটত সেইখন কি কৰিব লাগিব ৰিলিজ কৰিব লাগিব তেতিয়া সেই মানুহখিনিও চিটিজেন চাৰ্টাৰ বিষয়ে গম পাব সেইখন পঢ়িব পাৰিব তেনেকুৱা এক্সেছ পাব আৰু তেতিয়াহে ইনক্লুচিভিটি বাঢ়িব। Leveraging technology for accessibility and grievance redressal, digitizing citizen charter and integrating them into online platform allows citizen to access information conveniently. তো চিটিজেন চাৰ্টাৰখন ডিজিটাইজ কৰি দিব দিছে ডিজিটেল ফৰ্মেটত ছফ্ট কপি বনাই পেলাই PDF বনাই পেলাই ডিজিটেল ফৰ্মেটত লৈ নিব দিছে অনলাইন প্লেটফৰ্মবিলাকত চিটিজেন চাৰ্টাৰবিলাক আপলোড কৰিবৰ কাৰণে দিছে তেতিয়াহে তাৰ এক্সেচিবিলিটিটো বাঢ়িব। গতিকে চিটিজেন চাৰ্টাৰ এক্সেচিবিলিটি বাঢ়িবৰ কাৰণে আমি টেকন'লজিৰ সুবিধাসমূহ ল'ব লাগিব আনকি যিবোৰ মানুহৰ প্ৰব্লেম আছে কমপ্লেইন আছে গ্ৰিভেঞ্চেছ আছে সেইবোৰ ল'বৰ কাৰণেও কি কৰিব লাগিব এটা অনলাইন ডাটা চেণ্ট্ৰেলাইজ প্লেটফৰ্ম বনাব লাগিব অনলাইন প্লেটফৰ্ম বনাব লাগিব য'ত মানুহে নিজৰ গ্ৰিভেঞ্চেছবোৰ দিব পাৰে তে সেইবোৰ ট্ৰেক কৰিব লাগিব ঠিক আছে। ফিডবেক মেকানিজম এটা আনিব লাগিব প্ৰপাৰ ফিডবেক মেকানিজম অনলাইন মাধ্যমতেই যাতে তাৰ এক্সেচিবিলিটি বাঢ়ি যায় কাৰণ আজিকালি হাতে হাতে মোবাইল দিছে হাতে হাতে সকলোৰে নেট চলাই ঠিক আছে গতিকে অনলাইন প্লেটফৰ্ম এটা বনাই দিলে তাৰ এক্সেচিবিলিটিটো বাঢ়ি যাব। Implementing robust online grievance redressal mechanism with features like complaint tracking and feedback loops ensures timely resolution of issues. For example, the centralized public grievance redress and monitoring system enables citizens to lodge complaint online and track their status. So centralized public grievance redressal and monitoring system আছে চেণ্ট্ৰেল লেভেলত পাব্লিকৰ যিটো গ্ৰিভেঞ্চ আছে সেইবোৰ ৰিড্ৰেছ কৰিব আৰু মনিটৰ কৰিব। চেণ্ট্ৰেলাইজ পাব্লিক গ্ৰিভেঞ্চ ৰিড্ৰেছল এণ্ড মনিটৰিং চিষ্টেমে চিটিজেনবিলাকে এনেবল কৰি তুলিছে সুবিধা কৰি তুলিছে যাতে তেওঁলোকে নিজৰ কমপ্লেইনবিলাক অনলাইনে দিব পাৰে আৰু তাৰ এইবোৰ চলিউশ্যন হৈছে নাই ছল্ভ হৈছে নাই তাৰ ষ্টেটাছটো ট্ৰেক কৰিব পাৰে। তেনেকুৱা ধৰণৰ টেকন'লজিবোৰ আমি সুবিধা ল'ব লাগিব তেতিয়াহে চিটিজেন চাৰ্টাৰটো মানুহৰ মাজত এৱাৰনেছ আহিব আৰু মানুহে নিজৰ কমপ্লেইনবোৰ তাত দিব পাৰিব। Sustainable implementation and monitoring. Allocating adequate resources for the implementation, monitoring and periodic evaluation of citizen charter is crucial. গতিকে চিটিজেন চাৰ্টাৰ যাতে পিৰিয়ডিক ইভালুৱেশ্যন হয় মনিটৰিং কৰিব পাৰি ইমপ্লিমেণ্টেশ্যন কৰিব পাৰি তাৰ কাৰণে অকণমান ফাণ্ড দিব লাগিব এডুকেট ৰিচৰ্চেছ এল'কেট কৰিব লাগিব ঠিক আছে। Establishing independent oversight bodies can ensure that the charters are not only implemented effectively but also updated regularly to reflect changing public needs. গতিকে আমি এটা ইণ্ডিপেণ্ডেণ্ট বডি বনাব লাগিব
যে চিটিজেন চাৰ্টাৰখন স্ক্ৰুটিনাইজ কৰি থাকিব, টাইম টু টাইম ৰিভিউ কৰি থাকিব, পিৰিয়ডিকেলি ৰিভিউ কৰি থাকিব যে ই বৰ্তমানৰ নীডটো পূৰ কৰিব পাৰিছে নাই, যদি পৰা নাই তেনেহ'লে নতুন নতুন প্ৰভিজন এড কৰি যাব লাগিব। ঠিক আছে। আৰু এটা টপিক আছে সেবোট্টাম মডেল। এতিয়া কিনো আছে সেবোট্টাম মডেল সেই বিষয়ে আমি চাওঁ। দ্য সেবোট্টাম মডেল এপ্টলি নেম আফটাৰ দ্য হিন্দী ৱৰ্ড সেৱা ছাৰ্ভিচ এণ্ড উত্তম এক্সেলেঞ্চ। মানে তোমাক যিটো সেৱা দিব, ছাৰ্ভিচ দিব, সেইটো উত্তম লেভেলৰ হ'ব, এক্সেলেণ্ট লেভেলৰ হ'ব। 6 to 11 দ্য কোৱালিটি অফ পাব্লিক ছাৰ্ভিচ ডেলিভাৰী ইন ইণ্ডিয়া। তো সেবোট্টাম মডেলে তোমাৰ পাব্লিক ছাৰ্ভিচ ডেলিভাৰী কোৱালিটিটো হাই কৰিবৰ কাৰণে আনিছে। ডেভেলপ বাই ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন। তো ছেকেণ্ড ARCয়ে আনিছিলে আৰু সেইটো 2006 চনত লঞ্চ কৰা হৈছিলে, লঞ্চ ইন 2006। তো সেবোট্টাম মডেলটো অৰ্থ কি যে তোমাক উন্নত মানৰ সেৱা আগবঢ়োৱা হ'ব। আৰু সেইটো কোনে আনিছিলে? ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে আনিছিলে। কিমান চনত আনিছিলে? 2006 চনত। ইট অফাৰ্ছ এ কম্প্ৰিহেনচিভ ফ্ৰেমৱৰ্ক ফৰ অৰ্গেনাইজেশ্যন টু এছেছ এণ্ড ইম্প্ৰুভ দেয়াৰ চিটিজেন চেণ্ট্ৰিক এপ্ৰ'চ। তো সেইকাৰণে তেওঁলোকৰ যিবোৰ এপ্ৰ'চটো হ'ব সেইটো চিটিজেন চেণ্ট্ৰিক হ'ব, মানুহক লৈ পেলাই, নাগৰিকৰ লৈ পেলাইহে তেওঁলোকে এপ্ৰ'চটো ল'ব। দ্য সেবোট্টাম চিষ্টেম ৱাজ ইণ্ট্ৰডিউচ ইন দ্য 10 গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ উইথ ব্ৰড পাব্লিক ইণ্টাৰফেচেছ ফ্ৰম এপ্ৰিল 2009 to June 2010. Later, it was standardized, was developed by BIS, which allows public service organizations to be awarded the Sevottam Model of Excellence if they adopt and can demonstrate compliance with correction of management system. তো সেই সেবোট্টাম মডেলটো 2006 চনত যে আনিছিলে, লাহেকৈ 2010 চনত বাকীবোৰ গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টৰ সেইটো এডপ্ট কৰিবলৈ ধৰিলে। ঠিক আছে। তো প্ৰথমতে এইটো পাইলট মডেল হিচাপে আনিলে 2006 চনত, তো তাৰ ফলাফল দেখিলে। ঠিক আছে। পাব্লিক ছাৰ্ভিচ ডেলিভাৰী কোৱালিটিটো হাই হোৱা দেখিলে, ইম্প্ৰুভ হোৱা দেখিলে, সেইকাৰণে বাকীবোৰ ডিপাৰ্টমেণ্টতো সেইটো ইণ্ট্ৰডিউচ কৰিলে। 3 modules অফ সেবোট্টাম মডেল। তো সেবোট্টাম মডেলৰ 3টাকৈ মডিউল আছে, কি কি চাওঁ। চিটিজেন চাৰ্টাৰ ৰিকুৱাৰ্ছ ইফেক্টিভ চাৰ্টাৰ ইমপ্লিমেণ্টেশ্যন। তো সেবোট্টাম মডেলৰ আণ্ডাৰত চিটিজেন চাৰ্টাৰটো ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব। which creates a mechanism for people to provide feedback on how organization decide service delivery requirement. গতিকে মানুহবিলাকে তাৰ ফিডবেক দিব পৰা হৈ গ'ল। পাব্লিক গ্ৰিভেন্স ৰিড্ৰেচেল, কেনেকৈনো ছাৰ্ভিচ ডেলিভাৰী দিলে মানুহৰ নীডটো পূৰ হ'ব তাৰ বিষয়ে মানুহক ফিডবেক দিব পৰা হৈ গ'ল। পাব্লিক গ্ৰিভেন্স ৰিড্ৰেচেল মেকানিজম needs a good governance, good grievance redressal mechanism that regardless of the final judgment leave the citizen more comfortable with how the organization relates to grievances. Service delivery capabilities. Organization could have exemplary service delivery efficiency only if it manages the key component for successful service delivery well and builds its own capacity to boost delivery continuously. So service delivery ক্ষেত্ৰত তেওঁলোকৰ capability to ইনক্ৰিজ কৰা কথা কৈছে, যাতে তেওঁলোকে এফিচিয়েণ্টলি আৰু ইফেক্টিভলি কোনো ধৰণৰ ৰিচাৰ্চ ৱেষ্টেজ নোহোৱাকৈ পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিব পাৰে। 7 steps অফ ইমপ্লিমেণ্টেশ্যন অফ সেবোট্টাম মডেল। সেবোট্টাম মডেলটো ইমপ্লিমেণ্ট কৰা 7টা ষ্টেপ কি কি? ডিফাইন ছাৰ্ভিচেছ এণ্ড আইডেণ্টিফাই ক্লায়েণ্টছ, ক্লিয়াৰলি আউটলাইন ছাৰ্ভিচেছ অফাৰ্ড। তো এটা গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টে কি কি ছাৰ্ভিচ প্ৰদান কৰিব সেইটো ধুনীয়াকৈ তুমি আউটলাইন কৰি দিব লাগিব, ডিফাইন কৰিব লাগিব। এণ্ড আণ্ডাৰষ্টেণ্ড দ্য ডাইভাৰ্ছ নিডছ অফ চিটিজেন গ্ৰুপ, আৰু চিটিজেনৰ নীডটো কি সেইটো তুমি জানিবলৈ চেষ্টা কৰিব লাগিব, তাৰ হিচাপে তুমি ছাৰ্ভিচবোৰ প্ৰভাইড কৰিব লাগিব। ছেট ষ্টেণ্ডাৰ্ড এণ্ড নৰ্মছ, এষ্টাব্লিছ মেজাৰেবল বেঞ্চমাৰ্ক ফৰ ছাৰ্ভিচ কোৱালিটি। ছাৰ্ভিচ যে দিবা কেনেকুৱা ধৰণৰ কোৱালিটি দিবা, হাই কোৱালিটি, এক্সেচিবিলিটি থাকিব লাগিব, মানুহে সেই ছাৰ্ভিচটো এক্সেছ পাব লাগিব, আৰু এটা টাইম বাউণ্ড মেনাৰত সেই ছাৰ্ভিচটো তুমি দিব পাৰিব লাগিব। ডেভেলপ কেপেবিলিটি, invest in training, technology and resources to empower personnel for citizen-centric delivery. চিটিজেনক সেই পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিবৰ কাৰণে তুমি টেকন'লজিৰ সুবিধা লোৱা, প্ৰপাৰ ৰিচোৰ্চ এল'কেট কৰা, আৰু গভৰ্ণমেণ্ট এমপ্লয়ীবিলাকক ট্ৰেইনিং দিয়া, সিহঁতক কেপেবিলিটি বঢ়োৱা, কেপাচিটি বিল্ডিং কৰা। প্লেটফৰ্ম টু এচিভ দ্য ষ্টেণ্ডাৰ্ড, এনচিঅ'ৰ এডহেৰেঞ্চ টু ডিফাইন ষ্টেণ্ডাৰ্ড এক্ৰছ অল লেভেল অফ অৰ্গেনাইজেশ্যন। সকলো গভৰ্ণমেণ্টৰ যিমানবোৰ ডিপাৰ্টমেণ্ট আছে, অৰ্গেনাইজেশ্যন আছে, এজেঞ্চি আছে, সকলোতে তুমি কি কৰিব লাগিব, এটা মিনিমাম ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব পাব্লিক ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত। মনিটৰ পাৰফৰ্মেঞ্চ, ৰেগুলাৰলি ট্ৰেক পাৰফৰ্মেঞ্চ এগেইনষ্ট ষ্টেণ্ডাৰ্ডছ এণ্ড এড্ৰেছ আইডেণ্টিফাইড গেপছ প্ৰম্পটলি।
তো পাব্লিক ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ কৰিছে গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যনবোৰে গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টবিলাকে এজেঞ্চিবিলাকে বা এমপ্লয়ীবিলাকে সেই পাৰফৰ্মেঞ্চটো তুমি ট্ৰেক কৰিব লাগিব মনিটৰ কৰিব লাগিব ইভালুৱেট ইম্পেক্ট conduct independent evaluation to assess the model's effectiveness and impact on citizen satisfaction তো citizen বিলাক satisfy হৈছে নে নাই তেওঁলোকে proper service delivery পাইছে নে নাই সেই বিষয়ে তুমি evaluate কৰিব লাগিব continuous improvement utilize data feedback for ongoing improvement and adaptation of the model গতিকে হেতু continuously improve কৰিব গৈ থাকিব লাগিব data আমি ডাটাবোৰ ইউজ কৰিব লাগিব ষ্টেটিক ইউজ কৰিব লাগিব ফিডবেকবোৰ ইউজ কৰিব লাগিব যাতে আমি সেই সিস্টেমটো আৰু ইমপ্ৰুভ কৰিব গৈ থাকিব পাৰোঁ যাতে উত্তম ধৰণে আমি সেৱা আগবঢ়াব পাৰোঁ সিগনিফিকেন্স অফ সেবোত্তম মডেল তো কি সিগনিফিকেন্স আছে quality management it provide a structured framework for organization to systematically assess and improve their service delivery performance তো quality management হ'ব উন্নত মানৰ সাৰ্ভিস দিবলৈ সক্ষম হ'ব example the 2025 national workshop organized by DARPC in Bhopal aim to build capacity for quality service delivery reinforcing Sevottam focus on performance benchmarking and efficiency to high quality সেৱা দিবলৈ সক্ষম হৈছে citizen centricity it emphasizes citizen input grievances and expectations promoting a service oriented mindset within organizational mindset to কেনেকৈ হ'ব লাগে যে আমি এটা কোৱালিটি সাৰ্ভিস দিব লাগিব মানুহক হেতু এটা মাইন্ডসেট হ'ব লাগিব sustainable improvement the continuous improvement aspect ensures ongoing adaptability and relevance in a dynamic environment credible self-assessment the model guides organization in conducting self-assessment for citizen-centric service delivery. Sevottam self-assessment standards are being applied across ministries to strengthen internal accountability and align departmental performance with citizen satisfaction metrics. Sevottam model, citizen charter, eto bhalke implement koribo lagibo, monitor koribo lagibo, review kori থাকিব লাগিব, society need mote ta noton provision add kori থাকিব লাগিব. Public grievances সেইবোৰ তুমি ৰিসিভ কৰিব লাগিব ৰিডেসেল কৰিব লাগিব আৰু কমপ্লেইনবোৰ এড্ৰেছ কৰিব লাগিব সলিউশন উলিয়াব লাগিব ট্ৰেক কৰিব লাগিব ডেলিভাৰী কেপেবিলিটি কাস্টমাৰ তেওঁলোকৰ নিডবোৰ পূৰ কৰিব লাগিব তেওঁলোকৰ টাইম বাউণ্ড বনাওক সৰ্বোত্তম সেৱা আগবঢ়াব লাগিব এমপ্লয়ী সিহঁতক সিটিজেন চাৰ্টাৰ মহত্ব কি সেই বিষয়ে ট্ৰেইনিং দিব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব এডুকেট ৰিসোৰ্স তাত দিব লাগিব ফান্ড দিব লাগিব যাতে মানুহক উত্তম পৰিমাণে সেৱা আগবঢ়াব পাৰে challenges of Sevottam model তাৰ কিমান challenges আছে কি one major challenge is the lack of awareness and capacity among public officials many departments treat Sevottam as a formality rather than a tool for reform due to limited training and sensitization তো Sevottam model to ডাঙৰ চ্যালেঞ্জ এটোৱে যে মানুহে তাৰ বিষয়ে একোৱে নাজানে এৱাৰনেছ নাই ঠিক আছে আৰু পাব্লিক অফিচিয়েলছৰ কি হৈছে তাৰ সিহঁতক কিবা ট্ৰেইনিং দিছে যে সিহঁতে সিটিজেন চাৰ্টাৰখন ফলো কৰিব সিহঁতৰ গম নাপায় সিটিজেন চাৰ্টাৰ কি তাৰ অবজেক্টিভটো কি কিহৰ কাৰণে আনিছিলে সিটিজেন চাৰ্টাৰ ঠিক আছে তো সেইকাৰণে পাব্লিক অফিচিয়েলবিলাকক ট্ৰেইনিং দিব লাগিব মানুহৰ মাজত এৱাৰনেছ আনিব লাগিব সেন্সিটাইজেশ্যন কৰিব লাগিব Sevottam মডেল অথবা our citizen charter kotha additionally fragmented implementation with only a few departments about adopting it fully hampers its potential for wider transformation in governance kotika prothomre Sevottam model to kisman department othe ki hoisile moko 2006 sonar anisile Sevottam model ঠিক আছে Sevottam model to 2006 sonar kune anisile second administrative reform commission anisile aru hetu prothomte eta pilot model asile kisman department othe anisile ঠিক আছে গতে সকলোবোৰ ডিপাৰ্টমেণ্টে এটা একসেপ্ট কৰা নাই কিন্তু এটা অ্যাডপ্ট কৰা নাই another challenge lies in its the inadequate integration with digital platform তো ডিজিটালাইজ কৰা নাই তেলকে Sevottam model to তো আমি ডিজিটালাইজ কৰিব লাগিব যে সব ডিজিটাল জামানা গতিকে ডিজিটালাইজ কৰিব লাগিব while Sevottam emphasizes service quality and grievance redressal many departments still lack robust IT system to collect citizen feedback and track service timeline and conduct real time self assessment গতিকে Sevottam যদিও এডপ্ট কৰিছে সেইটো ডিজিটালাইজ কৰা নাই তাৰ কাৰণে মানুহে তাৰ বিষয়ে গমো নাপায় আৰু
তেওঁলোকৰ প্ৰব্লেমবোৰ কমপ্লেইনবোৰ দিবৰ কাৰণেও দিগদাৰ হয় সেইকাৰণে ডিজিটেলাইজ কৰিব দিছে যাতে তেওঁলোকে অনলাইন প্লেটফৰ্মবিলাকত মানুহে নিজৰ কমপ্লেইনবোৰ দিব পাৰে আৰু সেই কমপ্লেইনবোৰ চলিউশ্যন হৈছে নাই তাৰ ট্ৰেকো কৰিব পাৰে চিটিজেনবিলাকে যাতে অনলাইন ফিডবেক দিব পাৰে ঠিক আছে ছাৰ্ভিচ যিবোৰ পাব্লিক ছাৰ্ভিচ দিছে সেইবোৰ টাইম মতে দিছে নে নাই সেইবোৰ যাতে ট্ৰেক কৰিব পাৰে ৰিয়েল টাইম ছেল্ফ এছেছমেণ্ট কৰিব পাৰে সেইবোৰৰ কাৰণে আমি কি কৰিব লাগিব আমি ডিজিটেল প্লেটফৰ্মৰ সহায় ল'ব লাগিব তাত আমি সেবোত্তম মডেলটো ডিজিটেলাইজ কৰিব লাগিব দিছ ৰিডিউচেছ মডেলছ ইনএফিচিয়েঞ্চি এণ্ড এডাপ্টেবিলিটি ইন ডিজিটেল ফাষ্ট এৰা way forward to strengthen Sevottam impact there is a need for capacity building and mandatory training of officials to internalize the model's citizen centric approach to capacity building কৰিব লাগিব অফিচিয়েল বিলাকক mandatory training to mandatory কৰিব লাগিব তেতিয়াহে Sevottam মডেলটো আন্ডাউট citizen charterটো ভালকৈ ইমপ্লিমেণ্ট কৰা হ'ব আৰু উন্নত পৰিমাণৰ মানুহক সাৰ্ভিস ডেলিভাৰী দিবলৈ সক্ষম হ'ব ডিপাৰ্টমেণ্ট should be encouraged to embed Sevottam into their core governance strategy rather than treating it as a stand-alone certification. The governance strategy is available for Sevottam model too. Moreover, digital integration is essential, linking Sevottam with platforms like CPGRAMS. কি হয় এতিয়া Central Public Grievance Redressal Monitoring System তো Sevottam মডেলটো তোমাৰ Central Public Grievance Redressal Monitoring Systemৰ লগত ইন্টিগ্ৰেট কৰিব লাগিব MyGov or Service Delivery Dashboard can enhance transparency and responsiveness. Finally, periodic third-party audit and feedback loop must be institutionalized to ensure accountability and continuous improvement. So, Central Public Grievances Redressal and Monitoring Systemত তুমি Sevottam মডেলটো আমি ডিজিটেলি ইন্টিগ্ৰেট কৰিব লাগিব MyGov যিটো পৰ্টেল আছে তাত ডিজিটেলি ইন্টিগ্ৰেট কৰিব লাগিব সাৰ্ভিস ডেলিভাৰী ডেশবৰ্ডবিলাকত ডিজিটেলি ইন্টিগ্ৰেট কৰিব লাগিব তেতিয়া তাত ট্ৰান্সপাৰেন্সি থাকিব সকলো ইনফৰমেশ্যন মানুহে গম পাব মানুহৰ যে এৱাৰনেছ থাকিব ট্ৰান্সপাৰেন্সি থাকিব ঠিক আছে তাৰ উপৰি আমি থাৰ্ড পাৰ্টি অডিট কৰিব লাগিব সময় সময়বোৰ পিৰিয়ডিক ইভালুৱেশ্যন কৰি থাকিব যাতে সময় সাপেক্ষে সমাজৰ যেটো প্ৰয়োজন আছে নিড আছে সেই সাপেক্ষে আমি তাৰ নতুন নতুন প্ৰয়োজনবোৰ এড কৰি যাব পাৰোঁ সেইবোৰ যাতে আজি দিনতো সময় সলনি হোৱাৰ লগে লগে সেই সিটিজেন চাৰ্টাৰ Sevottam মডেলৰ যেটো ৰিলেভেন্সি আছে কোনো কাৰণত কম নহয় আৰু ফিডবেক মেকানিজমটো ষ্ট্ৰং কৰিব লাগিব আমি পাব্লিকৰ পাৰ্টিসিপেশনটো ইনক্ৰিজ কৰিব লাগিব কাৰণ পাব্লিকে যদি তেওঁলোকৰ কনসাল্টেন্ট নকৰাকৈ ইপিনে মডেল বনাইছে সিটিজেন চাৰ্টাৰ বনাইছে পাব্লিকে সেইটো কেতিয়া আঁকোৱালি নলয় তাৰোপৰি ফিডবেক ল'ব লাগিব তেওঁলোকৰ পৰা অপিনিয়ন ল'ব লাগিব কনসালটেশ্যন কৰিব লাগিব তেতিয়াহে মানুহৰ মাজত সেইটো পপুলাৰিটি বাঢ়িব আৰু মানুহে সেইটো এডপ্ট কৰিব ল'ব তাৰ ফলত কি হ'ব আমাৰ পাব্লিক সাৰ্ভিস ডেলিভাৰীটো উত্তমভাৱে আমি দিব পাৰিম তো সেইটো আছিল সিটিজেন চাৰ্টাৰ টপিকটো চেপ্টাৰটো গতিকে আজি আমি সিটিজেন চাৰ্টাৰ বিষয়ে পঢ়িলোঁ যিখিনি সেলিয়েন্ট ফিচাৰ্ছ আছিল খুবেই ইম্পৰ্টেণ্ট আছিলে চেলেঞ্জেছখিনি ইম্পৰ্টেণ্ট আছিলে সেইখিনি ধুনীয়াকৈ এবাৰ ৰিভিজন কৰি ল'বা আজি ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ